মাত্ৰ 39 বছৰ আয়ুকাল অসাধ্য সাধন সমগ্ৰ পৃথিৱীৰ যিসকল গুণীজ্ঞানী পণ্ডিতে যি কাম সম্ভৱ কৰিব পৰা নাছিল তেনে অসম্ভৱক সম্ভৱ কৰা পণ্ডিত আনন্দৰাম বৰুৱা। তো এবাৰ আমি সকলোৱে অতি আগ্ৰহেৰে ৰৈ থকা ডক্টৰ ভাৰত চন্দ্ৰ কলিতা স্মাৰক প্ৰথম বক্তৃতা, যাৰ বিষয় পণ্ডিত আনন্দৰাম বৰুৱাৰ দ্বাৰা ৰচিত প্ৰাচীন ভাৰতৰ ভূগোল বিষয়ক ডক্টৰ নিৰঞ্জন কলিতাদেৱে ৰাখিব। এই ক্ষেত্ৰত এটা কথা মই ক'ব বিচাৰিছোঁ যে বক্তৃতাটো আচলতে ইয়াৰ আগতে আনন্দৰাম বৰুৱা ভাষা কলা সংস্কৃতি প্ৰতিষ্ঠান আৰু এছিয়াটিক ছ'চাইটি অৱ কলকাতা ইয়াৰ সহযোগত উত্তৰ গুৱাহাটীৰ আবিলাকত হৈছিলে, তেখেতে এই বিষয়টো ৰাখিছিল। আমি যেতিয়া ডক্টৰ কলিতাদেৱৰ স্মৃতিত এনেকুৱা এটা স্মাৰক বক্তৃতা দিয়াৰ কথা ওলাওঁ, তো এসপ্তাহৰ ভিতৰত এটা তেনেকুৱা গৱেষণালব্ধ বক্তৃতা প্ৰস্তুত কৰাটো বৰ কঠিন কাম। আৰু এই যিটো বিষয়, এই বিষয়টো আচলতে আমি সকলোৱে জানিবলগীয়া বিষয়। তো তেখেতক আমি পুনৰ অনুৰোধ কৰিছিলোঁ যে একেটা বিষয়ে আপুনি ৰাখক আৰু আমাৰ ৰাইজে অধিক সংখ্যক জানক। হয়তো বহুতৰ মনত এনেকুৱা প্ৰশ্ন আহিব পাৰে যে একেটা বিষয়কে কিয় ৰাখিলে বুলি। আগলৈ যেতিয়া আমি ডক্টৰ কলিতাদেৱৰ সোঁৱৰণত আমি প্ৰতি বছৰে কৰি যাম, তেতিয়া যেতিয়া আমি বক্তৃতা দিম তেতিয়া কিন্তু আমি নতুন বিষয় হেল এইটোৰ মই উল্লেখ আজি কৰি থ'লোঁ। আৰু এতিয়া মই স্মাৰক বক্তৃতা দিবৰ কাৰণে ডক্টৰ নিৰঞ্জন কলিতাদেৱক মই অনুৰোধ কৰিছোঁ। মাত্ৰ 39 বছৰ আয়ুকাল অসাধ্য সাধন সমগ্ৰ পৃথিৱীৰ যিসকল গুণীজ্ঞানী পণ্ডিতে যি কাম সম্ভৱ কৰিব পৰা নাছিল তেনে অসম্ভৱক সম্ভৱ কৰা পণ্ডিত আনন্দৰাম বৰুৱা। আৰু তেখেতৰ পথ অনুকৰণ বা অনুসৰণ কৰি আন এগৰাকী অদ্বিতীয় পুৰুষ সু অসম জননীৰ সন্তান কৃষ্ণকান্ত সন্দিকৈ ডাঙৰীয়া, এই দুগৰাকী প্ৰাজ্ঞ পুৰুষৰ চৰ্চা ইমান মুখৰ কথা নহয়। তথাপিও তেখেতৰ আনন্দৰাম বৰুৱাদেৱৰ আন ৰচনালৈ নগৈ পোনে পোনে আমি কিয় এই বিষয়টো আলোকপাত কৰাৰ কাৰণে প্ৰত্যাশা কৰিলোঁ, তাৰ মূল কাৰণটো ইতিমধ্যেই আমাৰ মাননীয় ধিং ডাঙৰীয়াই দাঙি ধৰিছে। তেওঁৰ সময়ত কোনো ধৰণৰ ঐতিহাসিক সাক্ষ্য, বিচৰা ধৰণৰ ঐতিহাসিক তথ্য বা ভূগোলৰ কাৰণে যি এটলাছ আদি কৰি প্ৰয়োজনীয় বিষয় লাগে সেইবোৰ তেওঁৰ সময়ত নাছিল। আৰু এই নিৰহ নিপানীকৈ নিৰৱচ্ছিন্নভাৱে যিগৰাকী সাধক ব্যক্তিয়ে সমাজৰ আঁৰত থাকি তেওঁ যি অপৰিমেয় বুদ্ধিমত্তা আৰু অসাধাৰণ প্ৰতিভা তাক সাকাৰ ৰূপ দি যিধৰণে সেই অভিধানৰ যিটো তৃতীয় খণ্ড অভিধানৰ যিটো আগকথা তেওঁ বা ভূমিকা তেওঁ ৰচনা কৰিছিল, সেই ভূমিকাটোৱেই গৌসজত নৱমণ্ডলৰ দৰে বা বিন্দুতেই সিন্ধুৰ দৰে অতীতৰ সমগ্ৰ ভাৰতবৰ্ষক তাত যেন আৱিষ্কৃতহে হৈছিল বা আৱিষ্কাৰ কৰিছিল। সেই অনাৱিষ্কৃত হৈ থকা অতীত ভাৰতক সম্ভৱ কৰা সেইগৰাকী ব্যক্তিৰ পুথিখন প্ৰাচীন ভাৰতৰ ভূগোল নামত প্ৰকাশন পৰিষদে উলিয়াইছে ইংৰাজী পুথিখন। আৰু আন এগৰাকী গুৱাহাটী বিশ্ববিদ্যালয়ৰ মহম্মদ তাহেৰ, তেখেতে সেই পুথিখনৰ অসমীয়াত অনুবাদ কৰিছিল। আমি মূল পুথিখনক আশ্ৰয় কৰি কিছু কথা আপোনালোকক অৱলোকন কৰিব বিচাৰিছোঁ। যি অতীত আমাৰ সন্মুখত আজি দণ্ডায়মান নহয়, বহু সংঘাতৰ মাজেদি প্ৰায় 5000, 6000 বা তাতো পূৰ্বৰ 7000
বছৰৰ প্ৰাচীন ভাৰতবৰ্ষৰ অতীতক আমি আজি আমাৰ সন্মুখত দেখা পাওঁ। যেন আলোকচিত্ৰৰ দৰে, পৰ্দাৰ দৰে সেই অতীতক যদি আমি চকুমুদি ধ্যান কৰোঁ আৰু আমি কোৱা কথাখিনিৰ লগে লগে যদি আপোনালোকেও সেই অতীতলৈ গতি কৰে, তেতিয়াহ'লে দেখিব যে মহাভাৰতৰ পূৰ্বৰ ৰামায়ণ, বেদ, বেদান্ত বা তাৰো আগৰ যিবোৰ সংস্কৃত গ্ৰন্থ বা সমসাময়িক সংস্কৃত গ্ৰন্থ, সেইবিলাকে যিধৰণে অতীত ভাৰতক মন্থন কৰিছিল তাৰ যেন এক সাকাৰ স্বৰূপ বা সাকাৰ প্ৰতিকৃতিহে আপোনালোকৰ সন্মুখত উদ্ভাসিত হৈ উঠিব। এতেকে গভীৰ মননশীলতাৰে যদি আমি অনুধাৱন কৰোঁ, তেতিয়াহ'লে এগৰাকী ৰসজ্ঞ শ্ৰৱণ আৰু মননশীল পাঠক পঢ়ুৱৈ হিচাপে আজি আপোনালোকে নিজকে আৱিষ্কাৰ কৰিব পাৰিব আৰু তাৰ দ্বাৰা ধন্য হ'ব পাৰিব। ইতিমধ্যে বোধহয় এটা সৰু এই আমাৰ যিটো আলোকপাঠ, সেই আলোকপাঠৰ এটা পুথি থকা ৰূপত আপোনালোকৰ সন্মুখত ইতিমধ্যে বিতৰণ কৰা হৈছে। সেই কথাখিনিকে মই এফালৰ পৰা পঢ়ি নগৈ প্ৰয়োজনীয় কথাখিনি মাত্ৰ কৈ যাম আৰু অনুভৱ আশা কৰিছোঁ যে আপোনালোকেও নিশ্চয় পক্ষী হ'ব উৰে উৰৈ যেন যেনয় ছগা অনুসাৰে আমাৰো ভৈল তেনয় অৱস্থা বুলি কোৱা মহাপুৰুষ শংকৰদেৱৰ যিটো অৱস্থা, ঠিক তাকেই আমি স্মৰণ কৰি মাত্ৰ দুআষাৰ ক'ব খুজিছোঁ। প্ৰাচীন ভাৰতবৰ্ষৰ ভূগোল প্ৰণয়ন কৰিবলৈ যাওঁতে, অৰ্থাৎ সেই সংস্কৃত ইংৰাজী অভিধানখনৰ আগকথা হিচাপে তেওঁ এই বিশাল বিষয়টো কিয় নিৰ্বাচন কৰিছিল, সেইগৰাকী অসামান্য পণ্ডিতে, তাৰ অৰ্থটো আছিল এইটোৱেই যে তেওঁ অতীত ভাৰত ভাৰতৰ মাজতেই তেওঁ ৰৈ আছিল আৰু সেইখন অতীতক তেওঁ অনুভৱ কৰিছিল যে বৰ্তমানৰ ভাৰতবৰ্ষই, স্বামী বিবেকানন্দই কোৱা ধৰণে ভাৰতবৰ্ষ হৈছে জাতিস্মৰৰ দেশ, এই ভাৰতবৰ্ষৰ মানুহে অতীতক পাহৰি গৈছে আৰু তাৰ মূলতেই হৈছে ব্ৰিটিছসকলৰ যি অভিযান বা তেওঁলোকৰ যি কৌশল বা তেওঁলোকে যিধৰণে আমাক এটা বেলেগ ব্যৱস্থাৰ ফালে লৈ গৈছিল আৰু তাৰ ফলতে আমি অতীতক শ্ৰদ্ধাৰ দৃষ্টিৰে আমি চাবলৈ পাহৰিছিলোঁ আৰু তাকেই পুনৰাৱিষ্কাৰ কৰাৰ কাৰণেই হয়তো সম্ভৱতঃ সেইগৰাকী মহাকালৰ সন্তান আনন্দৰাম বৰুৱাই এই বিষয়টোক তেওঁ এই বিষয়টোক তেওঁ গ্ৰহণ কৰিছিল বা নিৰ্বাচন কৰিছিল। অতীত ভাৰতবৰ্ষৰ কথা ক'বলৈ যাওঁতে আমাৰ সকলোৰে সেই প্ৰাজ্ঞীয় যি দুখন মহাকাব্য ৰামায়ণ মহাভাৰত, তাৰ উপৰিও ব্ৰাহ্মণ, বিষ্ণু পুৰাণ, মৎস্য পুৰাণ, হেমচন্দ্ৰ কোষ, পাণিনি ৰাজতৰংগিনী, কুমাৰ সম্ভৱ, ৰঘুবংশ, হৰিবংশ, মেঘদূতম, কথাশাৰী, হৰিসাগৰ আৰু ভৱভূতিৰ যিবোৰ নাটক, বিশেষকৈ উত্তৰ ৰামচৰিতে ভৱভূতি বিশিষ্টতে বুলি কোৱা যিবোৰ কথা, সেইবিলাককেই সেইবিলাকৰ আশ্ৰয়তেই তেওঁ প্ৰাচীন ভাৰতৰ এক ভৌগোলিক ব্যাখ্যা দাঙি ধৰিছে। আমি এইখিনিতেই মনত ৰখা ভাল বা কল্পনা কৰিব পাৰোঁ কি ধৰণে শ্ৰীৰামচন্দ্ৰ, সেই মৰ্যাদা পুৰুষোত্তম শ্ৰীৰামচন্দ্ৰৰ নিৰ্দেশত কি ধৰণে হনুমানে সীতা আইৰ অন্বেষণ কৰিবলৈ গৈ গোটেই ভাৰতবৰ্ষৰ আকাশেদি বিচৰণ কৰিছিল। সেই যিটো ৰূপকল্প তাকেই সাৰগত কৰি আমি দেখা পাওঁ মহাকবি কালিদাসেও তাৰ কিছু বছৰ পিছত যেতিয়া তেওঁৰ মেঘদূত কাব্যখন ৰচনা কৰে, আহাৰস্য প্ৰথম দিৱসে এইধৰণে তেওঁ আৰম্ভ কৰিছিল, সেই মেঘদূতকো তেওঁ হনুমানৰ দৰে কল্পনা কৰিছিল আৰু সেই কল্পনাৰ যিবোৰ প্ৰামাণিক ৰূপ, বাস্তৱসন্মত ৰূপ আজিও আমাৰ মাজত চিৰৰূপত দণ্ডায়মান হৈ আছে, এই কথাষাৰ কিন্তু সঁচা কথা। গতিকে এইবোৰ কথা তথ্য আকাৰে ল'বলৈ গৈ তেওঁ প্ৰসংগ সাপেক্ষে দ্বিতীয় শতিকাৰ গ্ৰীক পৰিব্ৰাজক আৰিয়ান তেওঁক লৈছে, সপ্তম শতিকাৰ আমাৰ ইয়ালৈকে অহা হিউৱেনচাং আৰু তেওঁৰ যি ভাৰত বৃত্তান্ত সেইবিলাকক তেওঁ তথ্য হিচাপে লৈছে আৰু তেওঁৰ এই সাৰস্বত বিদগ্ধ যি অনুধাৱন তাৰ অংশীদাৰ হিচাপে সহায়ক হৈছে বিভিন্ন প্ৰাচ্যতত্ত্ববিদ যেনে প্ৰফেচাৰ লাছেন হণ্টৰ্ন, ডক্টৰ বুকানন হেমিল্টন, জেনেৰেল আলেকজেণ্ডাৰ কামিংহাম আৰু আন কেইবাগৰাকীও ভাৰত বিশেষজ্ঞৰ গ্ৰন্থ অধ্যয়ন, এইবিলাকৰ মাজেদি তেওঁ পোনতেই গ্ৰন্থখনৰ ভাঁজ ভাঙিবলৈ গৈ তেওঁক ডাঙৰ এটা প্ৰশ্ন কৰিছে। তেওঁৰ কৈছে যে সংস্কৃত ভাষাৰ যি অপৰিসীম শব্দভাণ্ডাৰ, তাৰ যি মহনীয়তা আৰু মহত্ব, সেই মহত্বই তেওঁ সততে মুগ্ধ কৰি ৰাখিছিল আৰু সেইকাৰণেই তেওঁ আক্ষেপ কৰি ক'ব খুজিছে যে গণিত বিজ্ঞান আৰু আন আন বিদ্যায়তনিক ক্ষেত্ৰত ভাৰতবৰ্ষৰ সংস্কৃতৰ যি পৰিভাষা ইমান টনকিয়াল, কিন্তু সেইবিলাক আধুনিক পৰিভাষাত কিয় তাক ব্যৱহাৰ কৰা নাই বা ঠাই পোৱা নাই, এইটো তেওঁ প্ৰথম প্ৰশ্ন।
আৰু তাৰ উদাহৰণ দিবলৈ গৈ তেওঁ কৈছে যে ইংৰাজীত যিটো ট্ৰেপিজিয়াম আৰু ট্ৰেপিজয়ত এই শব্দ দুটাৰ ঠাইত সংস্কৃতত ক্ৰমে অতুল্য লম্ব ক্ষেত্ৰ আৰু সমতল ক্ষেত্ৰ এই দুটা শব্দ অধিক প্ৰযোজ্য বা ব্যৱহাৰ প্ৰাসংগিক বুলি তেওঁ কৈছে সংস্কৃত গণিতৰ সৰ্বোত্তম গ্ৰন্থ লীলাৱতী এই কথা আপোনালোকে জানে এনচাইক্লোপেডিয়া ব্ৰিটানিকাত স্থান পোৱাৰ পিছতো কিন্তু আধুনিক গণিতত গণিতৰ পৰিভাষাত সি অদৃশ্য হৈ থাকিল আধুনিক গণিতত কিন্তু লীলাৱতী স্থান নাপালে সেইটো এটা ক্ষোভৰ কাৰণ বুলি আনন্দৰামে তেতিয়াই অনুভৱ কৰিছে ইয়াৰ পিছত তেওঁ প্ৰাচীন ভাৰতবৰ্ষ বুলি কওঁতে আমাৰ উত্তৰৰ শৈলময় যি হিমালয় দক্ষিণৰ যি সুনীল মহাসাগৰ পূবৰ যি ব্ৰহ্মদেশ আৰু পশ্চিমৰ যি কাবুল কান্দাহাৰ বা তাৰো আগৰ তাৰো পশ্চিমৰ যিবোৰ বিস্তৃত এলেকা যি সাংস্কৃতিকভাৱে অখণ্ড ভাৰতবৰ্ষৰ ভিতৰত আছিল আৰু 1876ৰ পৰা 1947ৰ ভিতৰত ভাৰতবৰ্ষক যিধৰণে সাতোটা টুকুৰত টুকুৰা কৰি পেলোৱা হৈছিলে সেই অখণ্ড ভাৰতবৰ্ষখনকে আমি পাইছোঁ ঋগবেদৰ সময়ত বা ৰামায়ণৰ সময়ৰ যিখন বিশাল ভাৰতবৰ্ষ যিখনক গোটেই পৃথিৱীৰেই তিনি ভাগৰ দ্বিতীয় ভাগ মানে দুটা অংশ বুলি তেতিয়া গণ্য কৰা হৈছিল আৰু এনেকুৱা কথাবিলাক আমি প্ৰাচীন শাস্ত্ৰবিলাকত পাইছোঁ গতিকে প্ৰাচীন ভাৰতবৰ্ষৰ প্ৰায় সকলোবোৰ ঠাই অঞ্চল ৰাজ্য নগৰ চহৰ নদ নদী হ্ৰদ পাহাৰ পৰ্বত জনগোষ্ঠী আদিৰ বৈজ্ঞানিক তেওঁ অনুসন্ধান কৰিছিল আৰু সেই বৈজ্ঞানিক অনুসন্ধানে নহয় তাৰ প্ৰামাণিক যিবোৰ সত্যাপন বা তথ্য উদঘাটন সেই তথ্য উদঘাটনেহে এই গ্ৰন্থখনক দাঙিব নোৱাৰা কৰি থৈছে আৰু যিবিলাক তথ্য আজি অখণ্ডনীয় তাক কোনেও কিন্তু মিছা বা অসত্য বুলি কোনেও প্ৰমাণ কৰিব পৰা নাই আমি আচৰিত হ'ম কি ধৰণে তেওঁ গোটেই ভাৰতবৰ্ষখনক তেওঁ সাতটা ভাগত ভগাইছিল তাৰে প্ৰথমটো হৈছে হিমালয় আপোনালোকে আচৰিত হ'ব যে আজি বহু ঠাইৰ নামৰ সলনি হৈছে কিছুমান ঠাই একেধৰণে আছে গতিকে আমাৰ মনতো সেই ধৰণৰ এক ধৰণৰ বিস্ময় আৰু এক ৰোমাঞ্চকৰ অতীতৰ ফালে আমাক লৈ যাব আৰু সেইটো কিন্তু এক ধৰণৰ মুগ্ধকৰ এটা পৰিস্থিতি হ'ব আৰু যদিহে আপোনালোকে ৰসৰ মাজত অভিভূত হ'ব পাৰে বা ৰসাগৰত নিমজ্জিত হ'ব পাৰে বা অৱগাহন কৰিব পাৰে তেতিয়াহ'লে নিজকে আপোনালোকে ধন্য কৰিব পাৰিব আৰু এটা প্ৰশ্ন কৰিব যে ইমান দিনে আমি ভাবি থকা যিবোৰ মিছা সেয়াতো প্ৰকৃততে সত্য সত্যৰ সত্য মহাসত্য মনুসংহিতাৰ দ্বিতীয় অধ্যায়ত হেমচন্দ্ৰ কোষ এই দ্বিতীয় অধ্যায়ৰ ভিত্তিত হেমচন্দ্ৰ কোষত ভাৰতবৰ্ষক কেনেকৈ ভগাইছে যে হিমালয় আৰু বিন্ধ্য পৰ্বতৰ মাজৰ অংশক উত্তৰ ভাৰত বুলি কোৱা হৈছে যাক আৰ্যাবৰ্ত বুলি কোৱা হয় আৰ্যৰ ভূমি জন্মভূমি জিন চক্ৰ বা বুদ্ধৰ চক্ৰ বুলি কয় পুণ্যভূ বা পবিত্ৰ ভূমি বুলি কোৱা হয় বা আচাৰবেদী অৰ্থাৎ ক্ৰিয়া বা ধৰ্মাচাৰ আদিৰ ভূমি বুলি জনা যায় আমি জানো যে ভাৰতবৰ্ষতেই আমাৰ ডক্টৰ সূৰ্যকুমাৰ ভূঞাও কৈ গৈছে যে মানুহৰ হয়তো আৰম্ভণি ভাৰতবৰ্ষতেই হৈছে আৰু এই ভাৰতবৰ্ষৰ উত্তৰ পূৰ্বাঞ্চলৰ যি সেউজ শস্যভূমি এই শস্যভূমিতেই মানুহৰ প্ৰথম আৰম্ভ হোৱা বা প্ৰব্ৰজিত হ'লেও ইয়াতেই প্ৰথম সভ্যতাৰ বুনিয়াদ হোৱা বুলিও কিন্তু ডক্টৰ ভূঞা ডাঙৰীয়াই বৰ সুন্দৰকৈ তেওঁ কৈ গৈছিল এইকাৰণেই যে উত্তৰ পশ্চিমৰ যি মৰুভূমি সেই মৰুভূমিত মানুহৰ বসতি সম্ভৱ নহয় তাৰ বিপৰীতে কিন্তু আমাৰ যিটো আৰ্যাবৰ্ত যি আৰ্যাবৰ্ত হিমালয়ৰ পৰা নামি আহি ভাৰতৰ বৰ্ষৰ যিটো মধ্যখণ্ড সেই মধ্যখণ্ডক আৰ্যাবৰ্ত বুলি কোৱা হৈছিলে আৰু সেই আৰ্যাবৰ্ত মানে হৈছে আৰ্যসকলৰ বসতি স্থান এতিয়া আৰ্যসকল কোন বাহিৰৰ পৰা মধ্য এছিয়াৰ পৰা সঁচাকৈ অহা কথাটো যে সম্পূৰ্ণ মিছা কথা এইটো ইতিমধ্যে প্ৰমাণ হৈছে আৰু আপোনালোকে জানি সুখ পাব যে আৰ্য মানে যে সংস্কৃত সভ্য শিষ্ট মাৰ্জিত উচ্চ ভাৱৰ যি অধিকাৰী ব্যক্তি সেইসকলকে যে দৰাচলতে আৰ্য বুলি কয় আৰু প্ৰাচীন ভাৰতবৰ্ষৰ যিসকল সাধু ঋষিমুনি সেইসকলেহে যে দৰাচলতে আৰ্য নামৰ গৌৰৱৰ অধিকাৰী হ'ব পাৰিছিল এই কথা আজি অভ্ৰান্ত সত্য গতিকে তাৰপিছত তেওঁ প্ৰয়াগ বা এলাহাবাদ আজি এলাহাবাদ শব্দটোৰ অৰ্থ হৈছে আল্লাহ টু খুদ আহ আল্লাহ টু খুদ আহ হে আল্লাহ তুমি নিজে আহা সেই অৰ্থতে এলাহাবাদ কিন্তু এই এলাহাবাদৰ নাম কেনেকৈ হ'ল আমি জানো তাৰ কিন্তু প্ৰকৃত নাম প্ৰয়াগ আৰু যি প্ৰয়াগ নামে আজি এতিয়া পুনৰ উত্তৰ প্ৰদেশক আমি জানিব পাৰিছোঁ আৰু পশ্চিমে বিনাখনৰ মাজৰ খণ্ডটো মধ্য ভাৰত বুলি তেওঁ কৈছে
সৰস্বতী নৈ ভাটনাৰ মৰুভূমিত অন্তৰ্ধান হোৱা ঠাইক বিনাশন বুলি কৈছে। ভাৰতবৰ্ষৰ প্ৰাচীন সভ্যতা কিন্তু সৰস্বতী সভ্যতা, হিন্দু সভ্যতা নহয়, সেই কথা প্ৰমাণ হৈছে। আৰু সৰস্বতী নৈ হয়তো আৰু পুনৰ উপত্যাত আমাৰ সন্মুখত হ'ব, আৰু সেই দিন বেছি দূৰত নাই, সেই কথাও কিন্তু সত্য। তৃতীয় এটা অংশ বুলি কৈছে তেওঁ গংগা আৰু যমুনা নৈৰ মাজৰ ভূমিভাগ, তাক গাংগেয় দোৱাব বা অন্তৰ্বেদী বা সমস্থলী বুলি কৈছে। সেই গংগা আৰু যমুনাৰ মাজৰ সমতল, সেইকাৰণে তাক সমস্থলী বুলি কৈছে। সৰস্বতী আৰু দীঘদ্ধতি, যি দীঘদ্ধতি নৈখনিক সাগৰ বুলি কোৱা হৈছিল এটা সময়ত, তাৰ মাজৰ ভূমিভাগক ব্ৰহ্মৱৰ্ত বা দেৱভূমি বুলি কৈছে, দেৱতাৰ স্থান। গতিকে এই স্বৰ্গমৰ্ত্য পাতালৰ অৱস্থানৰ কথা বৰ্ণনা কৰিব গ'লে অলপ দীঘলীয়া হয়, গতিকে মই সেই কথাবিলাকলৈ ইচ্ছা থাকিও মই তাক চুটি কৰিলোঁ বা নোহোৱাকৈ থাকিলোঁ। আৰু আমাৰ যি 18 দিন জোৰা কুৰুক্ষেত্ৰৰ যুদ্ধ হৈছিল, সেই 18 দিনৰ যুদ্ধৰ কাৰণে 18টা কি হৈছে সৰ্গত মহাভাৰতখন লিপিবদ্ধ হৈছে। সেই 60 মাইল জোৰা কুৰুক্ষেত্ৰ বা কুৰুৰ যুদ্ধক্ষেত্ৰ, যাক ব্ৰহ্মবেদী ধৰ্মক্ষেত্ৰ বলা হয়, তাক এটা তেওঁ অংশ বুলি কৈছে। পূৰ্বৰ প্ৰদেশসমূহ অৰ্থাৎ দক্ষিণ পূব ভাৰতক এটা অংশ বুলি কৈছে। উত্তৰ প্ৰদেশ আৰু অৰ্থাৎ সৰস্বতী বা ছয়া নৈলৈকে উত্তৰ পশ্চিম ভাৰত বুলি তেওঁ লৈছে। আৰু ম্লেচসকলৰ বসতিস্থল দক্ষিণ পথ বা দক্ষিণ ভাৰত। আৰু অৱশ্যে এই ম্লেচ কেৱল দক্ষিণতেই নাই বা পূবৰ। আমাৰ আৰু এটা কথা আপোনালোক বহুতেই ভুল বুজে যে ৰাক্ষস বংশ, সেইদিনাও মোক এজন ডাঙৰ পণ্ডিতে সুধিছে যে আমাৰ কিয় অসুৰ দানৱৰ বংশ বুলি কোৱা হয় বা ৰাৱণক কিয় ৰাক্ষস বংশ বুলি কোৱা হয়। তাৰমানে অসুৰ দানৱ এইবিলাক দুৰাচাৰী, পাখণ্ড, পাপাচাৰী, বামাচাৰী এনেকুৱা আছিল নেকি? যথাৰ্থতে সেইটো হ'বই নোৱাৰে, গতিকে তাৰো ব্যাখ্যা দিবৰ প্ৰয়োজন আছিল বা আছে। যি নহওক, ম্লেচ বুলি ক'লে আমাৰ পূৰ্বৰ উত্তৰ পূব ভাৰতৰ বসতি কৰা ব্যক্তিক ম্লেচ বুলি কোৱা হৈছিল, কিন্তু যথাৰ্থতে সেয়া শুদ্ধ নহয়। গতিকে দক্ষিণ বা দক্ষিণ ভাৰততেই নহয়, আমাৰ যে ভাৰতবৰ্ষ খ্ৰীষ্টপূৰ্ব 2000 বছৰমান আগৰ পৰা আক্ৰমণ কৰিছিল হোন পাঠান, নহয় জানো, যৱনবিলাক আহিলে, তাৰপিছত কেনেকৈ ইছলামৰ আগ্ৰাসন হ'ব ধৰিলে, মুছলমানসকলৰ আক্ৰমণ হ'ল, ইংৰাজসকল আহিল, আৰু অদ্যাৱধি বা অদূৰ ভৱিষ্যতে যে আগ্ৰাসন আক্ৰমণ নিৰহ নিপানীকৈ চলি আছে, এই কথাবিলাক, এই হোন পাঠান বা বিশেষকৈ হোন, এইবিলাকে মহাভাৰতৰ যুদ্ধত কুৰুক্ষেত্ৰত দুৰ্যোধনৰ খলীয়া হৈ যুদ্ধ কৰিছিল, সেইসকলকে দৰাচলতে ম্লেচ বুলি কোৱা হৈছে। ম্লেচ শব্দটোৰ অৰ্থ বৰ সুন্দৰকৈ নিৰ্দিষ্ট স্থানত তাক ব্যাখ্যা কৰা হৈছে। এইখিনি কথা ক'বলৈ যাওঁতেও তেওঁ 7টা পৰ্বত শ্ৰেণীৰ কথা কৈছে আনন্দৰামে, যিকেইটাক মহেন্দ্ৰ মলয় সহ্য, ঋক্ষৱত, বিন্ধ, শুক্তিমত আৰু পৰিপাত্ৰ বা পৰিত্ৰায়। মহেন্দ্ৰ পৰ্বতৰ যি বিশুদ্ধ গন্ধ, মলয়া বতা, তাৰ কথা আমাৰ প্ৰাচীন ভাৰতীয়, আমাৰ সংস্কৃতৰ পণ্ডিত বহি আছে, প্ৰাচীন ভাৰতীয় যিবোৰ পুথি বা দোহা বা পালি আৰু প্ৰাকৃত ভাষাত ৰচনা কৰা যিবোৰ কবিতা, সেই কবিতাত এই মহেন্দ্ৰ পৰ্বতৰ কথা, দক্ষিণ ভাৰতৰ স্ত্ৰীসকলৰ গুণ গৰিমাৰ কথা, তেওঁলোকৰ সৌন্দৰ্য বা অংগ বিন্যাসৰ অলংকৰণৰ কথাবোৰ সেই দোহাবিলাকত বৰ সুন্দৰকৈ লিপিবদ্ধ হৈছে। যি কি নহওক, এই মহেন্দ্ৰ হৈছে আচলতে মহানদী আৰু গোদাৱৰীৰ মাজৰ পৰ্বত শ্ৰেণী, যাক পূৰ্বঘাট নামে আগতে জনা গৈছিলে। নীলগিৰিৰ দক্ষিণৰ আনাইমালা আৰু অগস্তমালা পৰ্বত হৈছে মলয় পৰ্বতৰ যি সুগন্ধ আৰু তাৰ পৰা যিটো সুগন্ধিজাত দ্ৰব্য উৎপাদন হয় তাৰ কাৰণে মলয় বিখ্যাত। সেই মলয় পৰ্বতত ইলাচি, জালুক, চন্দন কাঠ, তামোল প্ৰচুৰ পৰিমাণে এসময়ত পোৱা গৈছিল, আৰু সেই কাৰণেই কালিদাসে মলয় পৰ্বতক দক্ষিণ ভাৰতৰ বক্ষ বুলি কৈছে। দক্ষিণ ভাৰতৰ স্তন বা দক্ষিণ ভাৰতৰ বুকু হৈছে এই মলয় পৰ্বত। সহ্য পৰ্বতমালাৰ কথা কৈছে, বৰ্তমানৰ সিয়াদ্ৰী নামে জনাজাত সেই ঠাইখনৰ কোৱা হৈছে। আৰু মলয়ৰ উত্তৰৰ নীলগিৰি, আৰু এই নীলগিৰি পৰ্বতৰ সংগমলৈ এই সহ্য পৰ্বতখন বিস্তৃত হৈ আছে। আৰু ইয়াৰ পৰাই গোদাৱৰী, ভীমৰথী, কৃষ্ণা, ৱেন্না, মঞ্জুলা, তুংগভদ্ৰা, সুপ্ৰয়োগা, পাৰ্যা আৰু কাবেৰী নদীৰ উৎপত্তি বুলি তেওঁ কৈ গৈছে। ভীমৰথা বা ভীমা নৈখন হৈছে বৰ্তমানৰ ডিমা, ভীমা নামটো অপভ্ৰংগ হৈ ভীমা ৰূপ পাইছে। কৃষ্ণা নৈখন মহাবালেশ্বৰমত উৎপত্তি হৈ বংগোপসাগৰত পৰাৰ কথা কৈছে। মহাভাৰতৰ ভীষ্ম পৰ্বত উল্লেখ থকা মঞ্জেৰা নৈখনেই বৰ্তমানৰ মঞ্জুলা, আৰু গোদাৱৰীৰ এটি এই মঞ্জুলা হৈছে এটা উপনৈ। আলমপুৰৰ অলপ নামনিত কৃষ্ণাত মিলিত হোৱা আৰু বেদৱতী নামে জনাজাত হৈ ৰূপ হোৱা এই নৈখন হৈছে তুংগভদ্ৰা।
প্ৰাচীন কাবেৰী আজিও কাবেৰী ৰূপতে আছে। আমি যে সপ্ত সিন্ধুৰ দেশ বুলি কওঁ ভাৰতবৰ্ষ, তাত কাবেৰী নৈ আমাৰ মহা সিন্ধুৰ লগতে ব্ৰহ্মপুত্ৰ তাত জড়িত হৈ আছে। মহাভাৰতৰ যিটো সভা পৰ্ব, সেই সভা পৰ্বত আছে যে ভীমে শক্তিমত পৰ্বতৰ লগতে কাশীৰ ৰজা সহা আৰু আন ভালেমান ৰজাক তেওঁ তলতীয়া কৰিছিল। সেই অনুসাৰে হিমালয়ৰ পূবৰ অৰ্থাৎ দক্ষিণ নেপালৰ এলানি পৰ্বতমালাৰ কথা কৈছে আৰু সেইখিনিক শক্তিমত নামে জনা যায়। ইয়াৰ পৰাই ঋষিকুল্য, কুমাৰী, মণ্ডগা, কৃপা, পলাখিনী আদি নৈৰ উৎপত্তি হোৱাৰ কথা কৈছে। হৰিবংশৰ কথা ক'বলৈ গৈ তেওঁ কৈছে যে প্ৰাচীন নগৰ মহিষ্মতী, মহিষ্মতী নামটোৰ লগত আমাৰ এটা সাযুজ্য সম্পৰ্ক আছে। এই মহিষ্মতী বিন্ধ আৰু ৰক্ষ এই পৰ্বতৰ মাজত নৰ্মদা নৈৰ অৱস্থান বুলি কৈছে। এই পৰ্বতমালাৰ পৰাই ওলাইছে পূৰ্বৰ তাপি, যাৰ বৰ্তমানৰ নামটো হৈছে তাপ্তি। আমাৰ যে গংগা যমুনা তাপ্তি নদী, এই পূৰ্বতে তাৰ নামটো আছিলে তাপি। তাপ্তিৰ আন এটা নাম হৈছে তাপনী, যাৰ অৰ্থ সূৰ্যকন্যা। সূৰ্যকন্যা বুলি সেই তাপ্তিক বুজা যায় আৰু এই কথা আজিও প্ৰবাদ আকাৰে পৰিচিত। তাপ্তিৰ উত্তৰমুখী উপনৈ পূৰ্ণাক কিছুমান লোকে ভাৰতবৰ্ষৰ পবিত্ৰতম নৈ বুলি আজিও গণ্য কৰে। বিষ্ণু পুৰাণত উল্লেখ মতে বেদস্মৃতি নামৰ নৈখনেই হৈছে বৈদিক ধৰ্মীয় আচাৰ অনুষ্ঠানৰ উল্লেখযোগ্য নৈ সৰস্বতী। সৰস্বতী সম্পৰ্কে ইতিমধ্যে বহু অনুসন্ধান হৈছে, উপোদ্ঘাত হৈছে আৰু আনকি এই কথাটো অপ্ৰমেয়ভাৱে সত্য হৈছে যে আমাৰ যি প্ৰয়াগ গংগা যমুনা সৰস্বতী সচৰাচৰ নৈবোৰ ওপৰৰ পৰা তললৈকে বৈ আহে, কিন্তু সৰস্বতীৰ এনেকুৱা এটা অলৌকিক মহিমা আছে যে সেই মহিমাটো হৈছে তলৰ পৰা ওপৰলৈকে বৈ গৈছে। এই কথাষাৰ কিন্তু প্ৰামাণিকভাৱে শুদ্ধ। সেইধৰণে বিষ্ণু পুৰাণত কৈছে যে পৰিয়াত্ৰসকল বেনাৰসৰ নামনিত গংগাৰ পাৰত তেওঁলোকে বাস কৰিছিল আৰু বৰাহী সংহিতা মতে পৰিয়াত্ৰ হৈছে মধ্য ভাৰতৰ এখন পৰ্বত। আমি জানো কিছুমান ব্যক্তিৰ নামেদি একোখন ঠাইৰ নাম হয়, নৈৰ নামেদি ঠাইৰ নাম হয়, পৰ্বতমালাৰ নামেদি একোখন অঞ্চলৰ নাম হয়, বা একো একোটা ঠাইৰ নামেদিও কেতিয়াবা পৰ্বত বা নৈৰ নামো হৈছে। গতিকে এইবোৰ আমাৰ সমাজৰ যি ইতিহাস, প্ৰাচীন ইতিহাস, সেইবিলাকে প্ৰমাণ কৰে। বিশেষকৈ মহাভাৰতৰ ৰামায়ণৰ কিছু কথাকে আশ্ৰয় কৰি তেওঁ এই ভূমিকাটোত ভালেমান নতুন তথ্য উপোদ্ঘাত কৰা আমি দেখা পাইছোঁ। ৰামায়ণৰ যি সাতটা কাণ্ড, আমাৰ বাল্মীকি ৰামায়ণৰ অনুবাদ কৰিবলৈ গৈ মাধৱ কন্দলে কৈছে যে সপ্তকাণ্ড ৰামায়ণ পদবধে নিবন্ধিলো লম্বা পৰিহৰি সাৰত ধৃত হস্তিৰ দেখিয়া লাদ সখা যেন খাৰে মাৰ্গ আমাৰো হৈল তেনেহে অৱস্থা বুলি কৈছে। কিন্তু প্ৰকৃতাৰ্থত সাতকাণ্ড ৰামায়ণ বুলি বাল্মীকিৰ দ্বাৰা ৰচিত এইটো যদিও প্ৰচলন আছে, এটা পৰম্পৰা, কিন্তু আমাৰ বৈজ্ঞানিক অনুসন্ধানত কিছুমান পণ্ডিতে কৈছে যে অযোধ্যাৰ পৰা লংকা বা যুদ্ধকাণ্ডলৈ এই পাঁচটা কাণ্ডহে বাল্মীকিয়ে ৰচনা কৰিছিল আৰু এই কাণ্ডৰ যিটো ধাৰাবাহিকতা বা কাব্যৰ ভাষা বা অজস্বিতা, তাৰ যিটো ক্ৰম আদি আৰু উত্তৰাত পাবলৈ নাই। গতিকে সেইটো বেলেগ কবিৰ পিছত প্ৰকৃষ্ঠ অংশ বুলি কিছুমানে ক'ব খোজে, কিন্তু আচলতে এইসকল পণ্ডিতৰ যিটো তথ্য সেই তথ্য কেতিয়াও সঁচা হ'ব নোৱাৰে। কাৰণ আমি জানো যে অযোধ্যাকাণ্ডত হঠাতেই ৰামৰ অভিষেক হ'ল আৰু তাৰ পৰা নিশ্চয় আমাৰ ডক্টৰ চক্ৰৱৰ্তী বহি আছে, তেওঁ ভালকৈ জানিব এইবোৰ কথা, কটনৰ অধ্যাপক, আমাৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ সংস্কৃতৰ পণ্ডিত এগৰাকী বহি আছে, তেওঁলোকে ভালকৈ জানিব। গতিকে লংকাত যুদ্ধকাণ্ড শেষ কৰাৰ পিছতে ৰামায়ণ শেষ হোৱা নাছিল, নহয় জানো? তাৰপিছতো আমি দেখিছোঁ উত্তৰাকাণ্ডত কি ধৰণে ৰামৰ সীতাৰ পাতাল প্ৰৱেশৰ কথাবোৰ, যি কথাবোৰ আমি বৰ সুন্দৰকৈ পাইছোঁ। যি কি নহওক, ৰামায়ণৰ অযোধ্যাকাণ্ডত ৰামৰ যিটো বনবাসৰ দক্ষিণমুখী যাত্ৰা, আপোনালোকে যদি কাশীলৈ গৈছে, বৃন্দাবন, হৰিদ্বাৰ, মথুৰা, গয়া এইবিলাকলৈ গৈছে বা তাৰ দক্ষিণৰ ফালে যদি আপোনালোকে আহিছে, তেতিয়াহ'লে চকুমুদি যদি অকণমান ধ্যান কৰে এই কথাৰ লগত আপোনালোকৰ যিটো অৱলোকন আছিল, অভিজ্ঞতা, তাৰ কিমান সুন্দৰ মিলি যাব অকণমান ভাবিব। গতিকে দক্ষিণমুখী যাত্ৰাকালত হিন্দুস্থানৰ প্ৰাচীন যি নৈবোৰ তাৰ উল্লেখ আছে। সৰজু নৈৰ প্ৰান্তৰ অযোধ্যাৰ পৰা প্ৰথমে তমখা বা বৰ্তমানৰ টঞ্চ নৈৰ পাৰ পালে তমখা। এই তমখা নৈৰ পাৰতে আমাৰ দাদাই কৈ গৈছে কি ধৰণে প্ৰশ্ন বিৰহত ব্যথিত হৈ সেই মা নিষাদৰ প্ৰতিষ্ঠান তমগম শাশ্বতী চমাহা নামৰ যি মহা কবিতা সংস্কৃত অনুষ্ঠুত চন্দত স্বতঃস্ফূৰ্তভাৱে ৰচিত ওলাই আহিছিলে তেওঁৰ মুখৰ বাণীৰ মুখৰ পৰা, সেই তমসা নৈৰ পাৰতে আমি জানো মহামুনি সৰজু নদীৰ পাৰত বশিষ্ঠ মুনিয়ে ভাৰতবৰ্ষত সমাজ নিৰ্মাণ কৰিছিল। সেই বশিষ্ঠ সৰজু নৈৰে এটা শাখা বা সৰজ সুঁতি হৈছে কি সৰজু নৈ, আৰু সেই সৰজু নৈৰ
কনস্মৃতি পাৰ কৰা বুলি কৈছে। তাৰপৰা ক্ৰমে কৌশল ৰাজ্য পাৰ হৈ বেদস্মৃতি বা আজিকালিৰ কনস্মৃতিৰ এটা সুঁতি বুলি কৈছে। এইবিলাক অতিক্ৰম কৰি গোমতী সান্দিকা নৈ পাৰ হৈ নিশাত পূজা গুহৰ ৰাজধানী ভাগীৰথীৰ ওচৰৰ শৃংগবোৰ পোৱাৰ কথা কৈছে। তাৰপিছত গংগা আৰু যমুনাৰ মাজৰ যি অৰণ্যৰ অঞ্চল তাক ভৰতদাস মুনিৰ আশ্ৰম বুলি কৈছে। ভৰতদাস মুনিৰ লগত আমাৰ খুব ভাল ওচৰ সম্পৰ্ক হয়নে নহয়? এই ভৰতদাস মুনিৰ আশ্ৰমত ৰামে বহু আটাইতকৈ বেছি সময় তেওঁ কটাইছে আৰু সেইখিনি সময়ত থকাৰ সময়তেই তেওঁৰ ভাতৃ ভৰতে তেওঁক উভতাই নিবলৈকে আহিছিল। আৰু তেতিয়াই ভৰত আৰু ৰামচন্দ্ৰৰ মাজত যি আদৰ্শৰ আৰু ভাৱৰ যি নৈতিক জ্ঞান ইত্যাদিৰ কথাৰ আলাপ আলোচনা হৈছিল, সেইবিলাকে আমাৰ আজিও নিয়ন্ত্ৰণ কৰি ৰাখিছে আমাৰ যি ৰাজনীতি, ধৰ্ম, সমাজনীতি ইত্যাদি। এই ভৰতদাস মুনি আছিল এসময়ত আমি যি বিশ্বামিত্ৰ বা বশিষ্ঠ এইসকল মুনিৰ কথা ভাবোঁ বা জানো, ঠিক সেইধৰণে আমি এটা পূজা কৰোঁ। সেই পূজাটো হৈছে এইটো কি আছিলে, মোৰ ঠিক নামটো ঠিক মনত অহা নাই এতিয়া, বিশ্বকৰ্মা পূজা। বিশ্বকৰ্মা পূজা আমি কৰোঁ নহয় জানো? এই বিশ্বকৰ্মাৰ আচলতে পিতৃ কোন আছিল? পিতৃ আছিলে তস্তা। এই তস্তা আৰু মই নাথ দুগৰাকী ডাঙৰ, এই ভৰতদাস তস্তা আৰু মই নাথ, এই তিনিগৰাকী এনেকুৱা ডাঙৰ অশ প্ৰযুক্তিবিদ আছিল যে তেওঁলোকে যুদ্ধৰ বিমান তেতিয়া তেওঁলোকে নিৰ্মাণ কৰিছিল আৰু আটাইতকৈ শ্ৰেষ্ঠ বিমান ভৰতদাস মুনিৰ আশ্ৰমতে আছিল। এইবোৰ আমি কোৱা কথা নহয়, এই বিভিন্ন গ্ৰন্থ আছে, শাস্ত্ৰ আছে, সেই যুদ্ধৰ শাস্ত্ৰবিলাকে এই কথাবোৰ কৈ থৈ গৈছে। আনকি ভৰতদাস মুনিৰ সময়ৰ এই নিৰ্মাতাসকলে তেতিয়াই সাতবিধ ইন্ধন, বায়ু যান চলাচল কৰা যি ইন্ধন, সাতবিধ ইন্ধন তেতিয়াই প্ৰাচীন ভাৰতত আৱিষ্কাৰ হৈছিলে। আজিৰ বৰ্তমানৰ বিশ্বই কিন্তু তিনিবিধতকৈ অধিক ইন্ধন এই যানৰ ক্ষেত্ৰত আৱিষ্কাৰ কৰিব পৰা নাই। গতিকে ভাৰতবৰ্ষৰ প্ৰাচীন গৌৰৱৰ কথা অকণমান চকু মুদি ধ্যান কৰক। মন্দাকিনী নৈৰ কথা আৰু মহাকবি বাল্মীকিয়ে যিধৰণে অৰণ্য কাণ্ডত দাঙি ধৰিছে সেইটো আৰু ক'বই নালাগে। তাৰ যি সৌন্দৰ্য, তাৰ স্বচ্ছল নৈৰ যি জলধাৰা আৰু সেই পবিত্ৰ বাৰীধাৰাত স্নান কৰি অৱগাহন কৰি ৰাম সীতাই কি অভিভূত হৈছিলে তাৰ কথা সুন্দৰকৈ অৰণ্য কাণ্ডত দাঙি ধৰিছে বাল্মীকিয়ে। গতিকে মন্দাকিনী বা মালিনী নৈ বুলি কোৱা হৈছে মালিকী এই নৈৰ পাৰত অৱস্থিত চিত্ৰকূট বন। এই চিত্ৰকূট পৰ্বতৰ যিটো পাদদেশ তাৰ কথা কৈছে। এই চিত্ৰকূট ৰাম লক্ষণৰ মন্দিৰেৰে ভৰপূৰ পবিত্ৰ স্থান। এতিয়াও চিত্ৰকূটলৈ যদি আপোনালোকে যায় তেতিয়াহ'লে দেখিম যে তাৰ প্ৰতি খোজে খোজে, প্ৰতি ভাজে ভাজে সেই ৰামায়ণ যেন এতিয়াও উজ্জীৱিত হৈ আছে আৰু প্ৰাচীন ৰামায়ণৰ সেই চৰিত্ৰবিলাক যেন জীৱন্ত সাকাৰ ৰূপ লৈ আমাৰ সন্মুখত উদ্ভাসিত হৈ আছে আৰু আমাক যেন চিঞৰিব ধৰিছে যে আমাৰ কথা তোমালোকে পাহৰি নাহিব। যি কি নহওক, এই মন্দাকিনী নিৰ্মল পানীৰ কাৰণে আজিও কিন্তু ভুৱন বিখ্যাত। আনন্দৰামৰ যিটো ভাৰত দৰ্শন, এইটো কালিদাসৰ আমি আগতেই ক'লোঁ মেঘদূত কাব্যৰ মেঘদূতৰ ভাৰত দৰ্শনৰ দৰে চমকপ্ৰদ, মনোৰম আৰু চিত্তাকৰ্ষক। মহাকাব্যিক যুগৰ বিশাল ভাৰতবৰ্ষৰ অন্তৰ্গত বৰ্তমানৰ যিখন আফগানিস্তান, তাৰো পশ্চিম উত্তৰৰ কাবুল কান্দাহাৰক সামৰি উত্তৰৰ পঞ্জাৱ, হিমাচল, হাৰিয়ানা, কাশ্মীৰৰ বৰ্ণনাৰে ক্ৰমে দক্ষিণ পূবলৈ আহি তেওঁ কামৰূপ, কাছাৰ, মণিপুৰ, ত্ৰিপুৰাৰ উল্লেখ কৰিছে। ক'তো অকণো মানে ঠাই এৰা নাই। সকলোৰে তেওঁৰ আচৰত, তেওঁৰ চিন্তাৰ আচৰত সকলো যেন পূৰ্ণৰূপ পাইছে। পুনৰ পশ্চিমলৈ ঘূৰি তেওঁ বংগদেশ হৈ উপকূলে উপকূলে উৎকল, কলিংগ, বংগদেশ, অন্ধ্ৰ, তামিলনাডু, পাণ্ড্য এইবিলাক ৰাজ্যৰ ভৌগোলিক বৰ্ণনা দিছে আৰু শেষলৈকে তেওঁ দাক্ষিণাত্যৰ তাম্ৰ, পৰ্ণী আৰু কুমাৰিকা অন্তৰীপৰ ৰেখাচিত্ৰ তেওঁ এই পুথিখনত অংকন কৰিছে। তাৰপিছত তেওঁ আৰম্ভ কৰিছে যাত্ৰাৰ পিছত আৰু যাত্ৰা। পশ্চিম উপকূলৰ কেৰালা, কৰ্ণাটক, কংকণৰ দৰে দাক্ষিণাত্যৰ মাজভাগৰ অঞ্চলসমূহৰ বৰ্ণনা, শেষত বিন্ধ্য পৰ্বত আৰু মধ্যপ্ৰদেশৰ উত্তৰাংশ, গুজৰাট, সৌৰাষ্ট্ৰ, ৰাজস্থান, পাকিস্তানৰ সিন্ধু প্ৰদেশৰ বৰ্ণনাৰে প্ৰাচীন ভাৰতবৰ্ষক তেওঁ উদ্ভাসিত কৰি তুলিছে। এনে সুদক্ষ পৰ্যবেক্ষণ আনন্দৰাম বৰুৱা ব্যতিৰেকে আন কোনোবা মহাকবিৰ কাপত প্ৰতিফলিত হৈছেনে? আজিলৈকে কোনোবাই আনন্দৰামৰ দৰে এইধৰণে দৃষ্টি আৰু সৃষ্টি সম্ভৱ কৰি তুলিব পাৰিছেনে? নিশ্চয় কৰা নাই। অসাধ্য সাধনক সাধন কৰিব পৰা, সেই অসম্ভৱক সম্ভৱ কৰা দ্বিতীয়গৰাকী ব্যক্তি হয়তো
সেই সময়ত নাছিল আৰু আজিও হোৱা নাই আৰু অনাগত ভৱিষ্যতে যে তেনেকুৱা ব্যক্তি এগৰাকী সৃষ্টি কৰিব সেয়াও সপোনৰ অগোচৰ। সুপ্ৰাচীন যিটো সিন্ধু নাম এইটো আমাৰ জানিবলগীয়া কথা। এই সিন্ধু শব্দটো বিকৃত কৰি হিন্দ বা হিন্দ আৰু তাৰ পৰাই ইণ্ডিয়া হিন্দ হিন্দ সিন্ধু হিন্দ হিন্দ ইণ্ডিয়া এই শব্দটোৰ উদ্ভৱ হোৱা বুলি আনন্দৰামে কৈছে আৰু কথাটো সঁচা। দৰাচলতে পশ্চিম ভাৰতৰ বৃহত্তম নদ সিন্ধু আমি জানো গোটেই ভাৰতবৰ্ষৰ দুটাই মাত্ৰ পুৰুষ নদ আছে, নহয় জানো? পুৰুষ নদ দুটাই, এটা হ'ল পশ্চিমৰ সিন্ধু আৰু আনটো হৈছে শান্তনু কুলনন্দন মহাবাহু ব্ৰহ্মপুত্ৰ। গতিকে এইটো কম গৌৰৱৰ কথা নহয়। আৰু ব্ৰহ্মপুত্ৰ সম্পৰ্কে আমাৰ কলা ভূপেন হাজৰিকাদেৱে সুধা কণ্ঠই যি বুনিয়াদ গঢ়িছে তেওঁৰ যি প্ৰগতিশীল উচ্চ আকাংক্ষাৰে ব্ৰহ্মপুত্ৰক তেওঁ আঁকোৱালি লৈছে আৰু ব্ৰহ্মপুত্ৰৰ পাৰৰ আমাৰ যি জনস্ৰোত এই জনস্ৰোতৰ বৰ্তমানৰ জনস্ৰোতৰ মাজত সেই যি তীব্ৰতা থাকিব লাগে কিয় ব্ৰহ্মপুত্ৰৰ যিটো মহাৰূপ এই ৰূপ ধাৰণ কৰি ইয়াত সুপ্ত হৈ থকা এই বীজহীন হৈ থকা এই জাতিটোক জাগ্ৰত কৰাৰ কাৰণে তেওঁ প্ৰতিবাদ হিচাপে প্ৰতিবাদৰ ভাষা হিচাপে ব্ৰহ্মপুত্ৰক লৈছে আৰু সেইকাৰণে ব্ৰহ্মপুত্ৰই ভূপেন হাজৰিকাৰ কাপত কেতিয়াবা সিংহ গৰ্জনেৰে একেবাৰে সিংহ বিক্ৰান্তগামী ৰূপত তেওঁ আক্ৰমণ কৰিছে আমাক আৰু কেতিয়াবা অতি মলায়ন ৰূপত ব্ৰহ্মপুত্ৰৰ যি মহাবাহুৰ যি কলৰৱ সেই কলৰৱক তেওঁ এগৰাকী শিল্পীৰ নানা সুন্দৰ সুষমাৰ মাজেদি সংগীতৰ সৰোবৰৰ মাজেদি তেওঁ আমাৰ ভাৱনা আৰু আমাৰ চেতনা জাগ্ৰত কৰিছে। যি কি নহওক পশ্চিম ভাৰতৰ এই বৃহৎ নদ সিন্ধু আৰু সিন্ধুৰ পাৰৰ অঞ্চলটো বুজাবলৈ হিন্দুস্থান আমি জানো পাৰ্চীসকল যেতিয়া আমাৰ ইয়াত সোমাইছিল তেওঁলোকৰ স উচ্চাৰণ নহয় জানো হিন্দু হিন্দু বুলি কৈছিল গতিকে ইয়াত বসবাস কৰা লোকসকলক হিন্দু বা হিন্দু নদীৰ পাৰত বসবাস কৰা লোকসকলকে হিন্দু আৰু হিন্দুৰ বাসস্থান বা বসতিস্থল হিন্দুস্থান আৰু পিছত গ্ৰীকসকলৰ মুখত ইণ্ড শব্দৰ উচ্চাৰণেৰে ইণ্ডিয়া হ'বলৈ পালে। গতিকে ইণ্ডিয়া শব্দটো বৰ বেছি পুৰণি নহয় বুলি তেওঁ কৈছে আৰু সিন্ধু দেশে আগৰ কালত সিন্ধু নৈৰ উজনি খণ্ডৰ অঞ্চলটো বুজাইছিল। ৰঘুবংশমতে ৰামে তেওঁৰ খুৰাক যুদ্ধজিতৰ নিৰ্দেশত এই অঞ্চলটো তেওঁৰ ভাতৃ ভৰতক দিছিল। ভৰতে পিছত মন কৰিব আজিৰ যিখন তক্ষশিলা সেইটো মন কৰিব ভৰতে তেওঁৰ দুই পুত্ৰ আছিল তক্ষ আৰু পুষ্কলক। এই তক্ষ আৰু পুষ্কলক তেওঁলোকৰ নামেৰে তক্ষৰ নামেৰে তক্ষশিলা হৈছে যি নালন্দা বিশ্ববিদ্যালয় গান্ধাৰ ৰূপে এসময়ত পৰিচিত আছিলে সেই তক্ষশিলা সেই তক্ষশিলা ধ্বংস কৰা হৈছিলে আৰু পুষ্কলাৱতী দুখন নগৰ নিৰ্মাণ কৰিছিল পুষ্কলকৰ নামেৰে পুষ্কলাৱতী নগৰ নিৰ্মাণ কৰিছিল। গতিকে এতিয়া প্ৰশ্ন আপোনালোকে নিজকে সোধক যিবিলাকে কয় ৰামায়ণ মিছা মহাভাৰত মিছা তে এই নামবোৰ ক'ৰ পৰা আহিল এই নগৰৰ নামৰ লগত জড়িত হৈ থকা সেই ইতিহাস পুৰুষ কালপুৰুষসকল কি মিছা নেকি হ'বই নোৱাৰে নহয় জানো? সেইটো কথা আমি সেইধৰণে মনৰ মাজতে আমি ৰিজনি দি নিজক পূৰ্ণ কৰিব লাগিব। যি কি নহওক তাৰপিছত তেওঁ মহাভাৰতৰ গান্ধাৰৰ কথা কৈছে গান্ধাৰৰ ৰজা কুবলৰ কন্যা যে গান্ধাৰী তেওঁক বিয়া কৰাইছিল ধৃতৰাষ্ট্ৰই তাৰ উল্লেখ কৰিছে আৰু এই গান্ধাৰ আৰু তক্ষশিলা একেখন দেশ বুলি কৈছে। সেইদৰে সিন্ধু দেশৰ সীমান্তৰ দেশ কেকই যাৰ ৰাজকুমাৰী কৈকেয়ীক কোনে বিয়া কৰাইছিল অযোধ্যাৰ ৰজা দশৰথে সেই কেকই এতিয়া কি হৈছে ভাৰতবৰ্ষৰ প্ৰাচীন অংশ হিন্দু ৰাজ্য গান্ধাৰ যেনেকৈ আমাৰ আফগানিস্তান হ'ল সেই কেকই এতিয়া আমাৰ ইৰাণ হৈছে। আপোনালোকে কথাবোৰ মন কৰিব কেনেকৈ ক'ৰ পৰা আহি পেলাই কি জনশ্ৰুতি আক্ৰান্ত কৰি এই মানুহৰ প্ৰকৃত মানুহৰ সত্তাক লুণ্ঠন কৰি কি ধৰণে আগ্ৰাসন হৈছে এই কথাবোৰ আপোনালোকে অলপ মন কৰিব আৰু তুলনামূলক দৃষ্টিকোণেৰে চাব ভৱিষ্যতৰ ভাৰত বা বিশেষকৈ আমাৰ অসম কোনফালে গৈ আছে। বাল্ধিক অৰ্থাৎ বাহিক বা বাহিৰৰ লোক বুলিলে পঞ্জাৱৰ জনজাতীয় লোকসকলক বুজায় বুলি তেওঁ কৈছে। পবিত্ৰ ভাৰতক পানী যোগান ধৰা পাঁচখন নৈ শতদ্ৰু বৰ সুন্দৰ পবিত্ৰ নদী বৰ সুন্দৰ নাম শতদ্ৰু বিপাশা ইৰাৱতী চন্দ্ৰভগা আৰু বিতস্তা এই পাঁচখন নৈৰ সন্মিলিত কুঠিটোৰ নামেই হৈছে বৰ্তমানৰ পঞ্জাৱ পাঁচখন নৈৰ সমষ্টি গতিকে পঞ্জাৱ এইবোৰতো জানিবলগীয়া কথা নহয় জানো বিদ্যায়তনিক ক্ষেত্ৰতো অত্যন্ত গুৰুত্বপূৰ্ণ কথা আৰু এই আটাইকেইখন নৈ একেলগে সিন্ধু সাগৰত পৰিছিল সেইকাৰণেই আমাৰ বিভিন্ন পুৰাণত কৈছে যে আমাৰ যি
হিমালয় সেই হিমালয়ৰ পৰা শাখা প্ৰশাখাৰে আমাৰ যিবোৰ নদী মাতৃকা আছে সেই নদী মাতৃকা অঞ্চলে বিৰাজমান হৈ থকা যিখন ভাৰতবৰ্ষ সেই ভাৰতবৰ্ষৰ বিশেষকৈ বিষ্ণু পুৰাণত থকা জস্য হিমে হিমৱন্ত মহিত্যাং হয়নে কস্মৈ দেৱা মাজৰখিনি এৰিছোঁ হবিষা বিধেম গতিকে ভাৰতবৰ্ষৰ প্ৰতিচপৰা মাটিতে আছে ঈশ্বৰৰ স্পৰ্শ এই কথাবিলাকে প্ৰমাণ নকৰেনে যে অতীতৰ ভাৰতবৰ্ষ কেনেকুৱা স্নিগ্ধ আছিল কিমান পবিত্ৰ আছিল আৰু সেই ৰাখি ঋষিমুনিসকলৰ যি চৰয়তী চৰয়তীৰ যিটো সাধনা আৰু তেওঁলোকৰ যি ব্ৰহ্ম মন্ত্ৰ সেই মন্ত্ৰবিলাকে আমাক পুনৰ আমাক এক নষ্টালজিক হৈ পেলাই অতীতলৈ লৈ নাযায়নে বাৰু ৰামায়ণৰ অযোধ্যাকাণ্ডত যুদ্ধাজিত অৰ্থাৎ ৰামৰ যিগৰাকী খুৰাক সেই যুদ্ধাজিতৰ দূতকেইজনৰ ভ্ৰমণৰ এটা বৃত্তান্ত আমাৰ ইয়াত উল্লেখ কৰিছে আনন্দৰামে আৰু সেই ভ্ৰমণত তেওঁলোকে অতিক্ৰম কৰা যিবিলাক ঠাই আৰু নৈ সেই নৈবিলাক কি আছিল হস্তিনাপুৰ আজিৰ যিখন হস্তিনাপুৰ যাক আমি ইন্দ্ৰপ্ৰস্থ সেই যুদ্ধ হোৱা যিখন হস্তিনাপুৰ গংগাই যুদ্ধ হোৱাৰ 150 বছৰৰ পিছতে সেইখন নোহোৱা কৰি পেলাইছিল গংগাই নাইকিয়া কৰিছিলে আৰু আমি এইখিনিতে আৰু এটা কথা কৈ ভাল পাম যে মহাভাৰতৰ যিখন যুদ্ধ হৈছিলে আমাৰ ভাৰতীয় কালগণনাই মোৰ যদি ভুল হোৱা নাই আমাৰ তেখেত কালগণনাৰ ক্ষেত্ৰত বৰ বিজ্ঞ ব্যক্তি খ্ৰীষ্টপূৰ্ব 3138 বছৰত মহাভাৰতৰ যুদ্ধ হৈছিল আৰু তাৰে 37 বছৰৰ পিছত শ্ৰীকৃষ্ণৰ ইহলীলা সম্বৰণ কৰিছিল আৰু খ্ৰীষ্টপূৰ্ব 3001 তেওঁৰ যিটো ইহলীলা সম্বৰণ আৰু তেতিয়াৰ পৰাই আমাৰ আৰম্ভ হৈছিল কলিযুগ বা কলিযুগাত্ম আৰু শ্ৰীকৃষ্ণৰ মহাপ্ৰয়াণৰ প্ৰায় 37 বছৰ পিছত তেওঁ অতি মৰমৰ যিখন তেওঁ নগৰ নিৰ্মাণ কৰিছিল সেই নগৰখন সাগৰে গ্ৰাস কৰিছিল যি কি নহওক এই তেওঁলোকে যিটো অতিক্ৰম কৰা যিটো পথ সেই পথত বিভিন্ন ঠাই আৰু নৈ পাইছে তাৰ ভিতৰত হস্তিনাপুৰ গংগা পাঞ্চাল কুৰুজাংঘল বাৰুণী সৰস্বতী শৰদণ্ডা কলিংগ মহানগৰ কল্পতৰু বৃক্ষ অজকুলা বধিনগৰ ইন্দুমতী চন্দ্ৰভগা বাল্হিক সুদাস বিষ্ণুপদ আৰু শেষত গিৰিব্ৰজ এই ঠাই আৰু নৈবিলাক তেওঁলোকে সুন্দৰকৈ ৰামায়ণত বৰ্ণনা কৰা হৈছে আৰু এইখিনিতে ঠাইসমূহত বসবাস কৰা কেইটামান জনজাতিৰ কথা উল্লেখ কৰা হৈছে কেকয় আমি পৰ্যায়ৰ কথা ক'লোঁ সৌবীৰ মদ্ৰ আৰত্য পৌৰ জাৰ্তিক তক্ক শিবি বা অসিনৰ ইত্যাদি এইবিলাকৰ কথাও কৈছে শিবিৰজাৰ নামেৰেই হৈছে অসিনৰ এটা প্ৰখ্যাত জনজাতি তেওঁলোকে অসিনৰ অঞ্চলৰ বাসিন্দাৰ কাৰণে তেওঁলোকক অসিনৰ বুলি কোৱা হয় গতিকে এইধৰণে কিছু কথা তেওঁ আনিলে চন্দ্ৰভগা আৰু ইৰাৱতী নৈৰ সংগমস্থলৰ উত্তৰে অৱস্থিত মদ্ৰদেশৰ ৰাজধানী চাপল 7 শতিকাত হিউৱেনচাঙে এই অঞ্চলটো পৰিভ্ৰমণ কৰিছিল আৰু তেতিয়া তেওঁ তাৰ ধ্বংসাৱশেষে দেখিছিল সেই কথাটো তেওঁ ভ্ৰমণ বৃত্তান্তত লিখি গৈছে বামনে চাকল নামৰ এখন ডাঙৰ চাকল নামৰ এজন ডাঙৰ গণিতজ্ঞৰ কথা কৈছে বামন এজন আলংকাৰিক পণ্ডিত তেওঁ লগতে মনহু নামৰ আন এখন ঠাইৰ কথাও কৈছে যিখন আছিল আধুনিক মুণ্ডে নামৰ ঠাইখনৰ মালভূমি মনহু মদ্ৰ নামৰ শাসক গোষ্ঠীৰ প্ৰজা হিচাপে থকা প্ৰাচীন জাৰ্চিকসকলেই যে বৰ্তমানৰ পঞ্জাৱত বসবাস কৰা জাত তেওঁলোকৰ পূৰ্বপুৰুষ সেই কথা প্ৰমাণ হৈছে আমি জানো কলখনৰ এখন ডাঙৰ কাব্যপুথি হৈছে ৰাজতৰংগনি ঐতিহাসিক কাব্য সেই ৰাজতৰংগনিত আপোনালোকে জানে অসম প্ৰভা কি আছিলে অমৃতপ্ৰভা নহয় জানো অমৃতপ্ৰভা অসমৰ ৰাজকন্যা আছিলে আৰু তেওঁৰ পিতৃ আছিলে প্ৰথম শতিকাৰ অসমৰ ৰজা জয়দেৱ নেকি জয়দেৱ গতিকে সেই অমৃতপ্ৰভাৰ বিয়াৰ কথা আমাৰ অসমতে অসমত মানে আমি য'ত বহি আছোঁ এতিয়া এইবিলাক ঠাইতে আছিলে সেই সময়ৰ ৰাজধানী অজৰ আৰু ইন্দু যেতিয়া কালিদাসৰ বৰ্ণনাত বৰ সুন্দৰকৈ অজৰ যেতিয়া আহে ইন্দুৰ সয়ম্বৰলৈকে কি সুন্দৰ বৰ্ণনাবিলাক কালিদাসে দিছে আৰু সেইবিলাকৰ গৰিয়সী স্থান কিন্তু আমাৰ প্ৰাচীন অসম মহাভাৰতৰ দুৰ্যোধনে বিয়া কৰাবলৈ অহা আমাৰ ভগদত্তৰ যিয়ে দীঘেলীক বিয়া কৰাইছিল নদীখন খন্দাইছিলে এই দীঘেলী পুখুৰীটো যৰ পৰা এনেকৈ তেওঁক আদৰি অনা হৈছিল আৰু আজিৰ যি আমাৰ ৰবীন্দ্ৰ ভৱন আছে ডিষ্ট্ৰিক্ট লাইব্ৰেৰী আছে এই গোটেই বিশাল অঞ্চলত বিশাল ডাঙৰ সয়ম্বৰ সভা পতা হৈছিল এইবিলাক বৰ ঐতিহাসিক সত্য কথা এই দীঘেলীৰ সৈতে আমাৰ আগৰ কিছু দক্ষিণৰ ফালে যিটো দীপৰ বিল আছে সেই দীপৰ বিলতেই আমাৰ যুদ্ধৰ নাওবিলাক আহোম যুগৰ ৰজাই সজ্জিত কৰি থাকিছিলে আৰু সেই দীপৰ বিলৰ চাৰিওফালে নাও সজা যুদ্ধৰ আখৰা কৰা আন আন সামগ্ৰীবিলাক তৈয়াৰ বা নিৰ্মাণ কৰা ইত্যাদি কামবিলাক হৈছিল
গুৱাহাটীৰ দক্ষিণফালে সাতটা সাতখন ডাঙৰ দুৱাৰ আছিলে আৰু উত্তৰ গুৱাহাটীতো পাঁচখন তেনেকুৱা ডাঙৰ দুৱাৰ আছিলে। গোটেই একেবাৰে সৰন্ধ্ৰ হৈ থকা এখন মহানগৰ বা প্ৰাচীন কামৰূপ, আৰু সেইকাৰণে শত্ৰুৱে আমাৰ গুৱাহাটীত মানে দুৰ্জয় নগৰ বুলি সেইকাৰণে কৈছিল। প্ৰাচীন গুৱাহাটীৰ আন এটা নাম ধৰ্মাৰণ্য আৰু আন এটা নাম হৈছে দুৰ্জয় নগৰ। এই দুৰ্জয় নগৰত শত্ৰু প্ৰৱেশ কৰিব পৰা নগৈছিল। গতিকে এই কথাবিলাকেও আমাক চমৎকাৰ অতীতৰ ফালে নিশ্চয় লৈ যায়। যি কি নহওক, এইধৰণে তেওঁ আৰু বহু কথা কৈছে, সেইবোৰ আৰু মই ইমানবোৰ কথা ক'ব গ'লে বহুত সময়ৰ প্ৰয়োজন হ'ব, মই অতি দৰকাৰী কথাকেইটাহে মাত্ৰ কৈ গৈছোঁ। ভৰতে যেতিয়া মাতুল গৃহৰ পৰা প্ৰত্যাক্ৰমণ কৰে তেতিয়া তেওঁ পাঞ্জাৱৰ চাৰিখন বৃহৎ নৈ দেখা পাইছিলে। সেই কেইখন হৈছে হ্লাডিনী, প্ৰশস্তবেদী, সৰবিল, গতিশিলা আৰু শতদ্ৰু। আৰু ইয়াৰে হ্লাডিনীয়ে জিলাম, প্ৰশস্ত দেৱীয়ে প্ৰশস্তবেদীয়ে চেনাব আৰু সৰপিল গতিশিলাই ৰাবি নৈ বৰ্তমানো আছে। এই একে নামত সেই নৈবোৰ এতিয়াও পৰিচিত হৈ আছে। আৰু তাৰপিছত যমুনা পাৰ হৈ উত্তৰ পাঞ্চালৰ ৰাজধানী অহিস্থলত হিৰণৱতী নৈ তেওঁ পাৰ হোৱা বুলি কৈছে। আমি জানো ৰামায়ণ যদি ভালকৈ অনুধাৱন কৰিছোঁ, ভৰতে কি ধৰণে মাতুল গ্ৰহৰ পৰা তেওঁ আহিছিল অযোধ্যালৈকে, আহোঁতে এইবিলাক অতিক্ৰম কৰি আহিব লগা হৈছিল, এনেকুৱা কথা। কাশ্মীৰ শব্দটো আৰু ক্ষেত্ৰত আমাৰ ঐতিহাসিক কিছু কথা জনা দৰকাৰ। উত্তৰে হিমালয় আৰু দক্ষিণে পীৰ পাঞ্জাল পৰ্বত শ্ৰেণীৰ মাজৰ উপত্যকা অঞ্চলটোক এটা সময়ত বুজাইছিল। আৰু বৰ্তমান পঞ্জাৱৰ উত্তৰ কাশ্মীৰ উত্তৰত কাশ্মীৰ অৱস্থিত। ৰামায়ণত ইয়াৰ উল্লেখ নাই যদিও মহাভাৰতত প্ৰাসংগিকৰূপে বৰ্বৰসকলৰ ঠাই বুলি কাশ্মীৰক কৈছে। আৰু সেইফালৰ পৰা যদি চোৱা যায় যে কাশ্মীৰত পূৰ্বতে ম্লেচসকল আছিল, আৰু মহাভাৰতৰ যুদ্ধত সেই সময়ৰ যিবিলাক ম্লেচ বা একেবাৰে ইটৰ শ্ৰেণীৰ মানুহ আছিলে সেইসকলে কৌৰৱৰ ফলীয়া হৈ পেলাই যুদ্ধ কৰিছিল। আৰু আনকি আমাৰ হৰিবংশত এটা কথা আছে যে তাৰ সেই কাশ্মীৰৰ এজন পুৰণি ৰজা গণৰ বুলি কয়, সেই গণৰে মথুৰা আক্ৰমণ কৰাৰ সময়ত জৰাখণ্ডক তেওঁ সহযোগ কৰিছিল। তাৰমানে জৰাখণ্ডই জানো নহয় তেওঁৰ কন্যাক যে কোনে বিয়া কৰাইছিল, কংসই দুগৰাকী তেওঁৰ কন্যাক বিয়া কৰাইছিল, গতিকে কৃষ্ণই কংসক হত্যা কৰিলে, গতিকে জৰাখণ্ড স্বাভাৱিকতে কৃষ্ণৰ বৈৰী হ'ল। বাৰে বাৰে জৰাখণ্ডই আক্ৰমণ কৰি থাকে, বহু ৰক্তক্ষয় হয়, বহু মানুহৰ মৃত্যু হয়, তেতিয়া কৃষ্ণই শেষত নিৰুপায় হৈ পেলাই কি কৰিছিল, প্ৰশ্ৰৱণ পৰ্বত এখন আছে নহয়, যিখন পৰ্বতত অনাবিল মানে শান্তি আৰু বাতানুকূল পৰিৱেশ তাত বিৰাজমান হৈ থাকে, সেই প্ৰশ্ৰৱণ পৰ্বতৰ তলেদি তেওঁ কি কৰিছিল, এটা সুৰংগ নিৰ্মাণ কৰিছিল আৰু সেই সুৰংগৰে গৈ পেলাই তেওঁ আমাৰ আৰব সাগৰৰ পাৰ পাইছিল। আৰু তেওঁ দাদা কৈছিল যে তুমি মথুৰা থাকা, মথুৰা শাসন কৰা, মই মোৰ লগতে শত্ৰুতা, মই মথুৰাত থাকিলে আৰু এনেকৈ জৰাখণ্ডহঁতে আক্ৰমণ কৰি থাকিব, বহুত ৰক্তক্ষয় হ'ব, বহু মানুহৰ নিধন হ'ব, আৰু সেইকাৰণেই শ্ৰীকৃষ্ণ তাৰ পৰা আঁতৰি গৈছিল। কিন্তু তাৰ ব্যাখ্যা বিভিন্ন, আমি বেলেগ বেলেগ ধৰণৰ ব্যাখ্যা দিছে যদিও আচল সত্যটো আছিল সেইটোহে। গতিকে কশ্যপ মুনি আৰু কাশ্মীৰ নামৰ যিটো নাম, এই নামটো কশ্যপ মুনিৰ বাসস্থান, কশ্যপ মুনিৰ বাসস্থানৰ পৰা পিছৰ ফালে কাশ্মীৰ নামটো হৈছে। গতিকে কাশ্মীৰ শব্দটো কিন্তু প্ৰক্ষিপ্ত শব্দ পৰৱৰ্তী কালত হোৱা যে সেইটো ঐতিহাসিক সত্য। যি কি নহওক, জেনেৰেল কানিংহামৰ এটা কাশ্মীৰৰ প্ৰাচীন নগৰসমূহৰ কথা, জেনেৰেল কানিংহামৰ যিখন এনচিয়েণ্ট জিঅ'গ্ৰাফি আছে তাত আছে এই জেনেৰেল কানিংহাম বোলা মানুহজন কোন। তেওঁ আচলতে ভালকৈ যদি আপোনালোকে চাই দেখিব, তেওঁ এজন সাধাৰণ মিলিটাৰী আছিলে, মানে ব্ৰিটিছৰ সামৰিক এজন তেওঁ কৰ্মীহে আছিলে। তেওঁ পিছত তেওঁক দায়িত্ব দিয়া হৈছিলে, জেনেৰেল পদলৈকে আনিছিল, আৰু তেওঁ প্ৰায় সেই সময়ত যিখন ভাৰতবৰ্ষ দেখিছিল এনচিয়েণ্ট জিঅ'গ্ৰাফি তেওঁ ৰচনা কৰাৰ সময়ত, তেওঁ সেই ভাৰত অতীতৰ ভাৰতবৰ্ষখন তেওঁ সৰুৰ পৰা পাব। তেতিয়াৰ যিবিলাক একেবাৰে নিৰক্ষৰ সাধাৰণ মানুহ, বিশেষকৈ একেবাৰে জনজাতীয় মহিলাসকলৰ পৰাহে তেওঁ কথাবোৰ সুধি লৈছিল, আৰু সেইসকলে যিধৰণে ছবিখন ভাৰতবৰ্ষৰ অতীতৰ ভাৰতবৰ্ষখন দিছিল সেইধৰণেহে তেওঁৰ এনচিয়েণ্ট জিঅ'গ্ৰাফিত জেনেৰেল কানিংহামৰ যিখন পুথি তাত এনচিয়েণ্ট জিঅ'গ্ৰাফি লিপিবদ্ধ হৈছে। গতিকে বাহিৰৰ এজন মানুহে আহি আৰু সাধাৰণ তেওঁৰ প্ৰতিভাশীল এজন ব্যক্তিয়ে কি ধৰণৰ এখন গ্ৰন্থ প্ৰণয়ন কৰি অতীত ভাৰতৰ শুদ্ধ ৰূপটো তাত প্ৰতিভাত কৰিব পাৰিব সেইটো কেতিয়াও সন্দেহৰ উদ্ধত নহয়। আৰু এই শ্ৰীনগৰৰ কথা কোৱা হৈছে কলখনৰ ৰাজতৰংগনি, তাত অশোকে যিখন প্ৰতিষ্ঠা কৰিছিল ৰাজধানী শ্ৰীনগৰী বুলি কৈছে, আৰু সেইখন বৰ্তমানৰ যিখন শ্ৰীনগৰ তাৰ কাষতে অৱস্থিত বুলি কোৱা হৈছে। এইধৰণে তেওঁ আৰু কিছু কথা কাশ্মীৰ সম্পৰ্কত কৈছে, মই সেইখিনি বাদ দিলোঁ।
বৰ্তমান আমাৰ মানস হ্ৰদ নহয় জানো সেইটো আমাৰ অতি পৰিচিত, এটা সময়ত ঘাটক বুলি এটা অঞ্চল আছিল, তাত আছিল, আৰু লাডাখত সংস্কৃত মানস ঘাটক বুলি কয় হ্ৰদটোক, আৰু সেইদৰে ঘাটকৰ উত্তৰ দিশত অৱস্থিত হৰিবংশ বা উত্তৰ গৰুদেশেই হৈছে বৰ্তমানৰ চীন। এই চীনখন কিন্তু এটা সময়ত ভাৰতবৰ্ষৰ অন্তৰ্গত আছিল। আমি জানো কি ধৰণে পাকিস্তান গ'ল, পাকিস্তানে আমাৰ ভাৰতৰ অংশ অধিকাৰ কৰে, আৰু পাকিস্তানে দখল কৰা বহুখিনি 5000 বৰ্গ কিলোমিটাৰতকৈও অধিক ঠাই কৌসিদিনাখন চীনক দিছিল, আমি সেইবোৰ কথা এতিয়া ইতিহাস। যি কি নহওক, মহাভাৰতৰ সভাপৰ্বৰ পৰা আৰু জানিব পাৰি যে শকসকল হ'ল গ্ৰীক থিচিয়ান জনজাতি। শক আমাৰ ভাৰতবৰ্ষত যি শক গুণৰ আক্ৰমণ হৈছিল সেই শকসকলৰ কথা কৈছে। তেওঁলোকৰ দস্যু প্ৰকৃতিৰ আছিলে, তেওঁলোকৰ এটা বৰ্ণনা আনন্দৰামে দিছে আৰু সেইটো মহাভাৰতৰ পৰাই লৈছে। সেইটো হৈছে তেওঁলোক দেখাত একেবাৰে নিজ মনোবৃত্তিৰ, কাউৰ বৰণীয়া, তিৰতা আসক্ত, এনেকুৱা চৰিত্ৰ মহাভাৰতত সেই শকসকলৰ কথা কৈছে। গতিকে এইটো প্ৰমাণ হয় যে কুৰুক্ষেত্ৰৰ যুদ্ধৰ তাৰ কিছুদিন পিছতেই যেতিয়া ভাৰতবৰ্ষৰ হেজাৰ হেজাৰ লক্ষ লক্ষ মহিলা বিধৱা হ'বলগীয়া হৈছিল, যুৱতীবিলাকৰ পিতৃ ভাতৃ হাৰা হ'বলগীয়া হৈছিল, আৰু বাহিৰৰ পৰা এই উত্তৰ পশ্চিমৰ ফালৰ পৰা অহা এই শক হোন ইত্যাদি এনেকুৱা আক্ৰমণকাৰীবিলাকে আমাৰ ভাৰতবৰ্ষৰ সেই অবলা সেই নাৰীসকলক বলপূৰ্বক ধৰ্ষণ কৰিছিল বা নিজৰ অঞ্চললৈকে দেশলৈকে লৈ গৈছিল। আৰু তেতিয়া কিন্তু শ্ৰীকৃষ্ণৰ নিৰ্দেশত অৰ্জুনে তেওঁলোকক উদ্ধাৰ কৰিব পৰা নাছিল। গতিকে কিয় কৰিব পৰা নাছিল তাৰ এটা বেলেগ সূক্ষ্ম ব্যাখ্যা আছে, আমি সেই ব্যাখ্যালৈকে নাযাওঁ। যি কি নহওক, গতিকে এই কুৰুক্ষেত্ৰৰ যুদ্ধত কম্বোজৰ ৰাজকুমাৰৰ লগত এই শকসকলে কি কৰিছিলে, দুৰ্যোধনৰ ফলীয়া হৈ যুদ্ধ কৰিছিল, আৰু সেই কথা আমাৰ কথাশৰীত সাগৰ নামৰ যিখন সংস্কৃত পুথি তাত কোৱা হৈছে। এই শকসোণ বহল বা পহলব এই কৃষ্ণই মথুৰা ত্যাগ কৰাৰ আগে আগে থিচিয়াৰ শাসক কালযৱ নহা বাটেৰে ভাৰতবৰ্ষত প্ৰৱেশ কৰিছিল। শ্ৰীকৃষ্ণই কালযৱনক বধ কৰিছিলে, মথুৰালৈকে অহা যিটো বাট সেই বাটেৰে এই কালযৱন থিচিয়াৰ শাসক আছিল, তেওঁ ৰজা আছিলে, তাৰ পৰা তেওঁ আহিছিল। আৰু অৱশ্যে মনত ৰখা ভাল যে যৱন কেৱল গ্ৰীকসকলকে নুবুজায়, প্ৰাচীন পাৰস্যৰ লোকক বুজাবলৈও কালিদাসে আৰু দণ্ডিয়ে আৰবৰ নাবিকসকলক বুজাবলৈ যৱন ব্যৱহাৰ কৰালৈ চাই আনন্দৰামে কৈছে যে তেওঁলোক মিশ্ৰিত ম্লেচ জাতিৰ লোক বুলি কোৱাৰ যথেষ্ট ফল আছে। গতিকে সেই একেটা অৰ্থত কিৰাত পুলিন্দ খবৰ সকলক ম্লেচ বুলি তেওঁ ক'ব বিচাৰিছে। এতিয়া কিৰাত বুলি ক'লে স্বাভাৱিকতে আমাৰ অতীতৰ ভূমিপুত্ৰসকলৰ মনৰ কথা মনলৈ আহে, নহয় জানো? আমাৰ মহাবাহু ব্ৰহ্মপুত্ৰৰ দৰে ভূপেন হাজৰিকাদেৱে কৈ গৈছে, কিৰাত পুত্ৰ বিষ্ণুৰা ভাই, নহয় জানো? তেওঁৰ গীতত আছে। গতিকে সেই কিৰাতসকল সঁচাকৈ জানো এই থিচিয়াছসকলৰ দৰে তেনেকুৱা অসভ্য বৰ্বৰ নিজ মনোবৃত্তিৰ মানুহ হ'ব পাৰে নেকি? নিশ্চয় নহয়, কাৰণ কিৰাত সংস্কৃতিৰ যিবোৰ কথা আমি আজি জানিব পাৰিছোঁ, সেই কিৰাতৰ মহিৰংগ দানৱৰ পৰা আদি কৰি তাৰপিছত ঘটকাসুৰ অহকাসুৰ ইত্যাদিকে আদি কৰি গোটেই গুৱাহাটীখনৰে আশে পাশে কিছু সময়ত তেজপুৰলৈকে, কিছু সময়ত মৰিগাঁও নগাঁওলৈকে, আৰু কিছু সময়ত গোৱালপাৰালৈকে তেওঁলোকৰ ৰাজধানী আছিলে। বেলেগ বেলেগ সময়ত আমাৰ যিগৰাকী সম্বৰাসুৰ, নৰকাসুৰ এইবিলাকৰ কেতিয়াবা সন্ধ্যাচল, কেতিয়াবা কামাখ্যাৰ নীলাচল, কেতিয়াবা উগ্ৰাচল, কেতিয়াবা এই নৰকাসুৰ পাহাৰ, বা কেতিয়াবা মৈৰাংক পাহাৰ, যিখন মৈৰাংক পাহাৰ মানে আমাৰ খানাপাৰাৰ যিখন পাহাৰ, সেই পাহাৰখন এসময়ত সৌ কিছু বছৰ আগলৈকে আমাৰ আজিৰ এইটো যে গণেশগুৰিৰ গণেশ মন্দিৰ, এই গণেশ মন্দিৰলৈকে সেই গোটেই পাহাৰখন আছিল, আৰু সেই পাহাৰখনক মৈৰাংক পাহাৰ বুলি কৈছিল, তাতে মহিৰংগ দানৱৰ ৰাজধানী আছিল। গতিকে তেওঁলোক নিশ্চয় এই ম্লেচ জাতিৰ লোক বুলি আমি কোনোপধ্যে মানিব নোৱাৰোঁ, কিন্তু আনন্দৰামে পিছত বৰ সুন্দৰ ব্যাখ্যা দিছে যে কিৰাতসকল এনেকুৱা তথাকথিত ম্লেচ নাছিল, অতি সুসভ্য তেওঁলোকৰ সংস্কৃতি আছিল, সেই কথা তেওঁ পিছৰ ফালে দাঙি ধৰিছে। যি হওক, এনেধৰণে তেওঁ ভালেমান কথাৰ অৱতাৰণা কৰিছে। মই ইমান দীঘল কথাবোৰলৈকে নগৈ অলপ চমু কৰিব বিচাৰিছোঁ, কাৰণ আপোনালোকৰ হাতে হাতে থকা যিখন পুথি থকা, সেই পুথি থকাখনত আপোনালোকে পাব ইন্দ্ৰপ্ৰস্থ যিটো নাম, মই অতি প্ৰয়োজনীয় কথাখিনি কৈছোঁ, তাক হৰিপ্ৰস্থ বা শত্ৰুপ্ৰস্থ বুলি জনা যায়। এই খাণ্ডপ্ৰস্থ যিটো খাণ্ডৱদা হৈছিল নহয়, আপোনালোকে জানে, মহাভাৰতত পাব, এই সেই অৰণ্য যুধিষ্ঠিৰে নগৰখন প্ৰতিষ্ঠা কৰিছিল। ইন্দ্ৰপ্ৰস্থ যমুনাৰ পূবফালে আছিল, আৰু শ্ৰীকৃষ্ণৰ মহাপ্ৰয়াণৰ পিছত তেওঁৰ নাতিয়েক ব্ৰজ, শ্ৰীকৃষ্ণৰ নাতিয়েক ব্ৰজক নগৰখন দিয়া হৈছিল। শ্ৰীকৃষ্ণৰ অষ্টমহিষী থকা বুলি কোৱা হয়, আৰু শ্ৰীকৃষ্ণৰ কথা ক'ব গ'লে সুকীয়াকৈ সময়ৰ প্ৰয়োজন হয়। তেওঁৰ যিটো পৰিয়াল, তেওঁৰ যি ইচ্ছাশক্তি, তেওঁৰ ভাৱনা,
গোটেই সমগ্র ভারতবর্ষখনক নেতৃত্ব দিয়ার প্রয়োজনতে এতিয়া কি ধরনের রাজকীয় যজ্ঞ বা অসমেত যজ্ঞর প্রয়োজন সৃষ্টি করে পেলায় একক চক্রবর্তী রাজার যে কল্পনা শ্রীকৃষ্ণ করেছিল তারও অন্তরল বহু ইতিহাস লুকাই আছে, যার কথা আমি আজিও অত্যন্ত জানা প্রয়োজন। যি হোক, বর্তমানের সেই তেতিয়ার যখন ইন্দ্রপ্রস্থ বর্তমানের দিল্লি, কিন্তু এই আধুনিক দিল্লি হয়েছে এটা যমুনার সোপার, কিন্তু তেতিয়ার যখন ইন্দ্রপ্রস্থ বাওপারতে আসিল আমি অকমান আগতে কলো যে নদীয়ে সেই ইন্দ্রপ্রস্থ হস্তিনাপুরক গ্রাস করেছিল, আর সেই কারণে বর্তমানের যখন দিল্লি পূবর বাওপারর ইন্দ্রপ্রস্থ আজ আধুনিক দিল্লিখন আমি সোপারত দেখা পাব। এই ধরনের আরো একটা কথা উল্লেখ করেছে, ইন্দ্রপ্রস্থর এসময় রজা আছিল পৃথ্বীরাজ চৌহান। বড় দুঃখর কথা, এবার মই মাজতে কইছো, মই লড়া ছোৱালী লৈ পেলাই এবার আপনি মোক সিদিনাখন ফোনত কইছিলেন, মনত পড়েনে? মনত পড়েছে। এই পৃথ্বীরাজ চৌহানক যত মুসলমান আক্রমণকারী শাহাবুদ্দিনে 1193 খ্রিস্টাব্দত পূর্ব পরিকল্পিতভাবে হত্যা করেছিল, তেওঁর পত্নী সংযুক্তা কেনেকৈ তেওঁর স্বামীর সম্মুখত বর্বরভাবে নিষ্ঠুরভাবে ধর্ষণ করেছিল সেইবিলাক কথা কিন্তু মিছা কথা নহয়, 1193 খ্রিস্টাব্দর কথা। এইবার মধুর নামের অসুরের পুত্র লবণ, এই অসুরক হত্যা করে রাম ভাতৃ শত্রুঘ্নর মথুরা নগরখন নির্মাণ করেছিল। গতি মথুরা নগর পূর্বর নাম আছিল মধুরা, আর এই মথুর নামের পুত্র অসুরের পরাই যে মথুরা নামটি উৎপত্তি হয়েছে এই কথাটো আমি স্পষ্ট হব পারিল। এই নগরখন পিছলে কৃষ্ণর পূর্বপুরুষ সুরসেনের নামেরে জনা গৈছিলে, সুরসেন রাজা সুরসেন। আর হরিবংশর এটি প্রধান অধ্যায়ত মথুরার ইতিহাস লিপিবদ্ধ হয়েছে, আর এই মথুরাখন বড় অর্ধ চন্দ্রাকৃতির এখন বড় ওখ ঠাইত অবস্থিত, আর অষ্টম শতিকার প্রথমার্ধত এই নগরখন কেবাবারো আক্রমণ হয়েছিল, ধ্বংসস্তূপত পরিণত করেছিল। এই নগরখন অতিশয় সমৃদ্ধিশালী রূপত দেখা বলে হীরেন চাঙে কই গৈছে। পিছত ইন্দ্রপ্রস্থত শাহাবুদ্দিন, যি শাহাবুদ্দিনে আমার পৃথ্বীরাজ চৌহানের ক্ষেত্রত এই ধ্বংসলীলা চলাইছিলেন, সেই শাহাবুদ্দিনে তার পিছত সেইখন মথুরার উপর আক্রমণ করেছিল, আর তার পূর্বতে গজনীর যে মামুদ, এই গজনীর মামুদে 1017 খ্রিস্টাব্দত এই নগরখন ধ্বংস করে পেলাইছিল। গতি বারে বারে উৎক্রান্ত হওয়া এখন নগর, সেই নগর আজির দিন আমি যি ধরনের আমার পুনের সেই সংস্কৃতিক উপ জীবিত করে তুলব পারিছো সেইটো কিন্তু ভারতীয় মানুষের কম কথা নয়। শ্রীকৃষ্ণর শৈশবর যখন লীলাভূমি নন্দর রাজ্য, সেই রাজ্যখনের নাম হয়েছে ব্রজ, আমি সকলে জানো, বা গোকুল বা বৃন্দাবন, পিছলে এখন অন্য ব্রজ নগর রূপে পরিগণিত হয়ে, অর্থাৎ পূর্বর যখন ব্রজ সেই ব্রজই বর্তমানের বৃন্দাবন নহয়, বৃন্দাবন পিছর ফালে অকান কাকর স্থানলৈকে সংক্রমিত হয়েছিল। মথুরার উত্তর পশ্চিমের ই এখন প্রধান নগর বর্তমান যখন আনন্দরামে দেখা পাইছে সেইখান। আর শ্রীকৃষ্ণই যে বাওহাতর আঙুলিরে গোবর্ধন ধারণ করেছিল গোবর্ধন পর্বত, সেই কথা আমি জানো। গতি সেই বর্তমানের যখন গোবর্ধন নগর, সেই নগরখন তেতিয়ার গোবর্ধন পর্বত আর এতিয়া গোবর্ধন নগর রূপে পরিচিত হয়েছে, আর এই নগরখন এখারি বালিখিলার পাহাড়ের শিখরত অবস্থিত বলে উল্লেখ করেছে। দ্রুপদর সময়ত যখন পাঞ্চাল রাজ্যর কথা পাও, যখনক চর্মনবতী বা সম্বল বলে কয়, সম্বলের যে দৈত্য ডকাইতবিলাকর কথা আমি জানো, তার উত্তরের গঙ্গার দ্বারলে বিস্তৃত আছিল, আর ইয়ার উত্তর পাঞ্চাল অংশত অভিসত্র নামে পরিচিত আছিল, আর যে দ্রোণে জয় করেছিল, দ্রোণর লগত পাঞ্চালরাজ দ্রুপদর যে কাজিয়া, সেই কাজিয়া আমি সকলে জানো। বেরিলির যে নাম আমার আজিও পরিচিত, তার কাষর অভিসত্র বলে এখন নগর আছিল, আর সেইদরে দক্ষিণ পাঞ্চালের দুখন ঠাই নগর কাপিল্য আর মাকন্দী বলে কৈছে। আর এই কাপিল্য হয়েছে, এই কাপিল্য নামের যখন ঠাই বা দেশ, সেই দেশখনের অন্তর্গত হয়েছে কাণ্য সূর্য। আমার ভূপেন হাজরিকার গীতত যেটা কয় সুদূর কাণ্য সূর্যর পৰা বারো ভূঁয়া আহিছিলে, হয়নে নহয়, সেই কাণ্য সূর্যর কথা ইয়াতে আহিছে। এই ধরনের আরো বড় আকর্ষণীয় চিত্তাকর্ষক ভালেখিনি ঠাইর নামের কথা কৈছে। গঙ্গার কথা কব লাগিব অলপমান, গঙ্গার অর্থ হয়েছে প্রবাহমান, গঙ্গা শব্দটোয়ে প্রবাহমান বা বয়তী নৈত বুঝায়। দেবপ্রয়াগত ই ভাগীরথীর আর পূর্বর পূবর পৰা অহা উপনৈ অলকানন্দার সংগমর পাশর পরে গঙ্গা নাম লৈছে। অলকানন্দা গড় লৈছিল ধবলী আর বিষ্ণুগঙ্গায় বিষ্ণুপ্রয়াগত হওয়া সংগমর পাশর পরে। এই বিষ্ণুগঙ্গার উঠর ওপরতেই আছে বদ্রীনাথ বা বর্তমানের বদ্রীনাথ, এখন বদ্রীনাথ নর আর নারায়ণের নিবাস, সেই কারণে তার নাম হয়েছে বদ্রীনাথ।
অলকা হৈছে নিষাদৰ ৰাজধানী ৰজা নলৰ। আমি নল আৰু দময়ন্তীৰ কাহিনী জানো, সামাজিক জীৱনত সতী সাবিত্ৰী, সাবিত্ৰী সত্যবান বা নল দময়ন্তীয়ে আমাৰ বিশেষ সামাজিক সাংস্কৃতিক মৰ্যাদা আজিও লাভ কৰি আছে। কথাশৰীত সাগৰ আৰু মহাভাৰতৰ পৰা এইবোৰ তথ্য আনন্দৰামে লাভ কৰিছে। কেদাৰনাথ ধামৰ কথা উল্লেখ কৰি তেওঁ কৈছে যে ইয়াৰ দক্ষিণ পশ্চিমৰ যিটো ঢাল, সেই ঢালতেই মন্দাকিনী ৰুদ্ৰপ্ৰয়াগত অলকানন্দা নাম লৈছে আৰু অলকানন্দাৰ সৈতে মিলি গৈছে। আৰু অমৰ মানে অমৰৰ যিখন অমৰু শতক নামৰ এখন পুথি আছে, তাত কৈছে যে মন্দাকিনীক স্বৰ্গৰ নদী বুলি অমৰে কৈ গৈছে। এইধৰণে মই কিছু কথা আৰু চমু কৰিলোঁ, কিন্তু এই গোটেই কথাখিনিৰ পিছত আমাৰ উত্তৰ পূৰ্বাঞ্চল সম্পৰ্কে আনন্দৰামৰ যিখিনি ধাৰণা বা তেওঁৰ মূল বক্তব্য, সেই সম্পৰ্কে আমি কিছু কথা কৈ মোৰ এই যিটো আলোচনা, এই আলোচনাৰ মই পাঠটো সামৰিম বুলি ভাবিছোঁ। আমাৰ আনন্দৰামে কৈছে যে ইয়াৰ পিছত তেওঁ উত্তৰ অতীতৰ গংগাৰ উৎপত্তি আৰু তাৰ এইবিলাক কথা কোৱাৰ পিছত তেওঁ হিমালয়ৰ পূবৰ ফাললৈ আহিছে। আহি গাঢ়োৱাল অৰ্থাৎ সুবাহুৰ ৰাজ্য কিৰাত এতিয়া আহিছে। কিৰাত টংগন আৰু পুলিন জনজাতিৰ কথা কৈছে। তাৰ পূবৰ বৰ্তমানৰ দাৰভাংগা আৰু পূবৰ নেপাল, এসময়ত যে বিদেশ বুলি কৈছিল, যি বিদেশত সীতা আই সীতাৰ জন্মস্থান, সেই বিদেশৰ কথা কৈছে। কিৰাতৰ অঞ্চল চিৰতা তিতা উদ্ভিদৰ বাবে আজিও বিখ্যাত। গতিকে কিৰাত যথাৰ্থতে আমাৰ এই চিৰতা তিতা যে আজিও যিটো সঞ্জীৱিত, সেই কথা আমি মনত ৰখা ভাল। গোটেই উত্তৰ পূৰ্বাঞ্চলতে চিৰতা তিতাটো পোৱা যায়। বৰ্তমানৰ ভূটীয়াসকলৰ পূবৰ বাসস্থান ভূটান, নেপাল, কুমাওন হোৱালৈ চাই বৰ্তমান কুমাওন হৈছে। আৰু ৰাজতৰংগিনীত ভট্ট শব্দটোৱে কাশ্মীৰৰ ভূটীয়াসকলক বুজোৱালৈ চাই ভূটীয়াসকলো যে কিৰাত জনজাতীয় লোকেই তাত সন্দেহ নাই বুলি তেওঁ ক'ব খুজিছে। গতিকে ইয়াৰ পিছত তেওঁ এইধৰণে তেওঁ আহি পুনৰ তেওঁ সৰজু নদীৰ পাৰৰ বহল ৰাজ্যৰ কথা তেওঁ উল্লেখ কৰিছে যে এই ৰাজ্যখন দীঘে 48 মাইল, বহলে 12 মাইল আছিল। আৰু ইয়াৰ উপকণ্ঠত ভৰতে শাসন চলা নন্দীগ্ৰামৰ কথা কৈছে। আমি জানো কিয় ভৰতে তেওঁৰ ভাতৃৰ শৰণ লৈ তেওঁ নন্দীগ্ৰামত তেওঁ সেই 14 বছৰ অপেক্ষা কৰিছিলে, সেই কথা আমাৰ সৰ্বজন বিদিত কথা। ৰামচন্দ্ৰৰ মাতৃ কৌশল্যা কুশলৰ জীয়ৰী, দক্ষিণ কুশলৰ নাম হৈছে কুশৱতী। কৌশলৰ পশ্চিমৰ গোমতী নদীৰ আন এটা নাম বশিষ্ঠ মুনিৰ বাসস্থান কাৰণে বশিষ্ঠী। আমি জানিব লাগে যেনেকৈ কাশ্যপৰ পৰা কাশ্মীৰ হৈছে বশিষ্ঠী, বশিষ্ঠমুনিৰ পৰা বশিষ্ঠী হৈছে, এনেকৈ আৰু বহু ঋষিমুনি আছে যিসকলৰ নামেদি আমি প্ৰাচীন এই জনপদসমূহৰ নাম আমি পাওঁ। আমাৰ যি নদীৰ জনস্ৰোত, নদীৰ প্ৰবাহ, নদীয়ে নদীয়ে হোৱা সংগম, নদীৰ ঘাট, নদীৰ বুকুৱেদি বাগৰি যোৱা যি বেহা বেপাৰ, এইবিলাকৰ যদি আমি পৰিয়ালগত ইতিহাস যদি অলপ অনুধাৱন কৰোঁ, তেতিয়াহ'লে বহু কথা আমাৰ সন্মুখত উপদঘাত হ'ব আৰু তেতিয়া দেখিম যে প্ৰাচীন ভাৰতবৰ্ষৰ ভূমিপুত্ৰ সকলো আচলতে এক। সেইকাৰণেই কোৱা হৈছে গোটেই বিশ্বখনক বসুধৈৱ কুটুম্বকম বুলি কোৱা হৈছে। মই আশা কৰিছোঁ আৰু বহু দীঘল কৰিব খোজা নাই, আৰু ভালেখিনি আছে, আপোনালোকে এইটো পঢ়িলেই পাব। সময়লৈ লক্ষ্য কৰি 6টা বাজি গ'ল আৰু ইমানখিনি সময় মই অসমৰ কথাও ক'ব লাগিছিল, কিন্তু আৰু এতিয়া সময়ৰ কথা আছে যিহেতু মই এইখিনি কথা ইয়াতে এৰিলোঁ। আৰু আপোনালোকে নিশ্চয় অতীত ভাৰতবৰ্ষৰ এই যি বীৰত্ব গাথা, শৌৰ্য বীৰ্য গাথা, এই গাথা অনুধাৱন কৰি নিশ্চয় এক গৰ্বৰ অনুভৱ হৈছে। আৰু ভাৰতবৰ্ষৰ উত্তৰ সন্তান হিচাপে আমি কি কৰা উচিত, এই প্ৰমেয় আনন্দৰাম বৰুৱাই যিখিনি কাম কৰিছিল, তেওঁ অতি অকলে থাকি যেনেকৈ আমাৰ চন্দ্ৰপ্ৰসাদ শইকীয়া ডাঙৰীয়াই প্ৰায় এষাৰ কথা কৈছিল, যাক আমি এতিয়াও জীৱনৰ মন্ত্ৰ হিচাপে গ্ৰহণ কৰোঁ, যে প্ৰকৃত লিখকে, আমাৰ সম্প্ৰদায়ো অকণমান আগতে কৈ গৈছে, কবিৰ বা লিখকৰ সাধনা হৈছে সত্যৰ সাধনা। আৰু এই সাধনাত তেওঁক লাগে কি এটা চাকি, মাটিৰ চাকি, ৰাতিৰ ঘন আন্ধাৰ লাগে, তেওঁক একাকী সময় লাগে, আৰু তেওঁক অনুভৱ কৰিব পৰা এখন হৃদয় লাগে। আৰু এইখিনিৰ যোগ্যতাৰ যিজন অধিকাৰী হ'ব পাৰিছে, তেওঁৱেই প্ৰকৃত সাধক কবি হ'ব পাৰিছে। গতিকে আনন্দৰামৰ সৃষ্টিত অসমীয়া ভাষাত কোনো কাব্য ৰচনা হোৱা নাই, কিন্তু তেওঁ যি কাম কৰি গ'ল, যি আমাৰ শীৰ্ষত অৱস্থান কৰা সংস্কৃত ভাষা, আৰু বিশেষকৈ তেওঁ ব্যাকৰণ আৰু অতি টান যিবিলাক ধাতুৰ কথা, ব্যাকৰণৰ ইমান জটিল বিষয়বিলাকক লৈ তেওঁ গ্ৰন্থ ৰচনা কৰি গৈছে। আৰু সেই একেধৰণে তেওঁৰ পুথিৰ কিন্তু টীকা ভাষ্য ৰচনা কৰিব পৰা তেনেকুৱা বিদগ্ধ পণ্ডিত ভাৰতবৰ্ষততো নাছিলে, আনকি আন ঠাইতো তেনেকৈ নাছিল।
একেখিনি কথা কিন্তু আমি কৃষ্ণকান্ত সন্দিকৈৰ ক্ষেত্ৰতো পাওঁ। যি কি নহওক, যি যদি কোনোবাই এখনেই পৃথিৱীৰ দেশ আছে যিখন দেশত স্বৰ্গ আৰু মৰত্বত সভা বিৰাজ কৰিছে, যিখনৰ সুগন্ধি আৰু পানীয়ে আমাক জলধাৰা বা জলস্ৰোতে আমাক অনিৰ্বচনীয় আনন্দ আৰু প্ৰেমৰ ৰসধাৰাৰে সঞ্জীৱিত কৰি ৰাখিছে, য'ত মাটি আৰু স্বৰ্গৰ একাকাৰ হৈছে, সেই অমৰাপুৰী সেই ধাম হৈছে একমাত্ৰ ভাৰতবৰ্ষ। মেক্স মুলাৰে কালিদাসৰ ৰঘুবংশ পঢ়ি এইধৰণে কৈছিল, আৰু আমিও সেই অনুভৱেৰে এই দুৱাষাৰ কথা ক'বলৈ পাই আপোনালোকৰ সমুখত আপোনালোক বিদ্যুৎ সমাজ সজ্জন ব্যক্তি আৰু নিশ্চয় এই অনুভৱক মহা অনুভৱৰলৈকে ৰূপান্তৰ কৰি নিশ্চয় আপোনালোকে পুনৰ ভৱিষ্যতক নিৰ্মাতাৰ ৰূপত আপোনালোক আগবাঢ়িব, তাৰে কামনাৰে মই দুৱাষাৰ সামৰিছোঁ। আৰু আমাৰ যিগৰাকী প্ৰাতস্মৰণীয় ভাৰত চন্দ্ৰ কলিতা ডাঙৰীয়া, তেখেত সম্পৰ্কে আমাৰ সিং ডাঙৰীয়া ইতিমধ্যে কৈছে, তেখেতৰ যি চিন্তাধাৰা সেই চিন্তাধাৰা আমাৰ ইয়াত সঞ্জীৱিত হৈ আছে, আমি তাক আৰ্হি বা প্ৰেৰণাৰ স্ৰোত হিচাপে গ্ৰহণ কৰিছোঁ। আৰু এই অনুষ্ঠানলৈ মই বিশেষকৈ মোৰ যিখিনি আঁকলা কথাৰ কিবা কিবি লিখাৰ যিখিনি দুৰাশা বা দুৰাকাংক্ষা আছিল, সেই দুৰাকাংক্ষাৰ মন্থন কৰি আমাৰ সম্প্ৰদায় যিখিনি কথা কৈছে তাক আমি গ্ৰহণ কৰিছোঁ, আৰু শেষত আপোনালোক সকলোৰে কুশল জীৱন কামনা কৰি মোৰ দুৰাশাৰ সামৰিছোঁ। ধন্যবাদ। ডক্টৰ কলিতাদেৱক ধন্যবাদ জনাইছোঁ।